নমস্কাৰ, সুপ্ৰভাত। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ডিয়ামো চিল্ক হাউচলৈ। ৰাতিপুৱা আজি লাইভটো অহাৰ কথা আছিল 11 বজাৰ পৰা, কিন্তু অলপ পলম হ'ল আৰু বহুতখিনি সময়ে পলম হ'ল, 20-40 মিনিট সময় পলম হ'ল। তাৰ বাবে আপোনালোকে বেয়া নাপাব, যিসকলে ৰৈ আছে ক্ষমা খুজিছোঁ লাইভটোৰ প্ৰথমতে। আৰু আজি আপোনালোকৰ ওচৰত বোৱা মেখেলা চাদৰ ৰাখিছোঁ, মিচিং মেখেলা চাদৰ, পদ্মিনী কটনৰ ডাইড নুনি, তাৰপিছত নুনি কটন আৰু আমাৰ ধুনীয়া ধুনীয়া কাপোৰ। গতিকে সকলোৱে সহযোগ কৰিব। ৰাতিপুৱা মৌচুমী শইকীয়াই দিছে হাই, টুটুমণি দৈমাৰীও চাই আছা, ধন্যবাদ। নীলিমা বৰুৱা, বৰ্ণিচা বৰা, গুড আফটাৰনুন হয়। আৰু কোনে কোনে আছে সকলোৱে কমেণ্ট কৰিব। ডলি কলিতাই লিখিছে হাই ডলি কলিতা, মন্দিৰা হাই, জুৰি গগৈ হাই, আৰু সকলোকে ভাল লাগিছে, সকলোৱে সহযোগ কৰিব। আইমণি কাকতি, নীলাক্ষী শৰ্মা, গুড মৰ্ণিং, নিয়ৰাণী নমস্কাৰ নিয়ৰাণী, আৰু জ্যোতি লিম্বু গুড মৰ্ণিং, অঞ্জু মঞ্জুৰা ধন্যবাদ। সকলোৱে কমেণ্টছ কৰক। আৰু ৰৈ আছিলোঁ গীতিকা নেওক, ধন্যবাদ দেই ৰৈ থকাৰ বাবে। চান্দিনী গগৈ হাই গুড আফটাৰনুন, দীপশিখা গুড মৰ্ণিং, চম্পা হাই, পদ্মিনী, ডলি কলিতা, ভাল লাগিছে, সকলোৱে সহযোগ কৰিব। আৰম্ভ কৰোঁ কাপোৰ দেখাবলৈ। বিশেষকৈ আজি দুপৰীয়া সময়তে আহিছোঁ, বেছি সময় নাইয়ে, মই 12:30 মান বজালৈকে লাইভটো আহিম। কাৰণ এয়া চাওকচোন, যথেষ্ট ধুনীয়া কাপোৰ দি আহিছোঁ, লৈ আহিছোঁ। এইযোৰ ব্লেক কালাৰ, গেৰ ডিজাইনৰ পিয়'ৰ পদ্মিনী কটনত বোৱা হয় কাপোৰযোৰ। আপোনালোকে যদি ল'ব বিচাৰে স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে 8822844768, এই নাম্বাৰটোত আপোনালোকে স্ক্ৰীনশ্বটটো পঠাই দিব আৰু আপোনালোকৰ ঘৰৰ সম্পূৰ্ণ ঠিকনা দিব, লগত ফোন নাম্বাৰ আৰু পিন নাম্বাৰ একেবাৰে শুদ্ধকৈ দিব। তেতিয়া আপোনালোকৰ কাপোৰবিলাক আপোনালোকৰ ঠিকনালৈ আমি স্পীড পোষ্ট নাইবা DTDC কুৰিয়াৰ ছাৰ্ভিচৰ যোগেদি পঠাম, আৰু তেতিয়া আপোনালোকে কাপোৰবিলাক পাই যাব ঘৰত বহিয়ে। এতিয়া এইযোৰ বহুত ধুনীয়া মাল্টি কালাৰ বুটা দিয়া গেৰ ডিজাইনৰ মেখেলা চাদৰ, আৰু এইকেইটা চাইড পটিকেইটাও যথেষ্ট ধুনীয়া হয়, আৰু মেখেলা আছে লগত। মেখেলা চাদৰ কটা হোৱাই নাই, শালৰ পৰা জাষ্ট তেনেকৈ দেখাবলগীয়া হৈছে। এইখন মেখেলাখন এনেকুৱাই হ'ব, স্ক্ৰীনশ্বট লৈ ল'ব। আপোনালোকে লাভ কৰিব মাত্ৰ 2000 টকাত, 2000 অৰ্থাৎ 2000 টকাত আপোনালোকে কাপোৰযোৰ ক্ৰয় কৰিব পাৰিব। আৰু অসমত বাস কৰিলে শ্বিপিং চাৰ্জ এক্সট্ৰাকৈ দিব নালাগে, সেইটো আমিয়ে দি দিওঁ। মৌচুমী দেৱীয়ে লাইভ চাই আছে, ধন্যবাদ। ঋষিকা, নীলিমা, সঞ্জয় হাই, আৰু মীনাক্ষী কলিতা, পঞ্চী গগৈ, শদিয়া হোম ডেলিভাৰী হ'বনে? হয়, কিছুমান ঠাইত হ'ব। এযোৰ কাপোৰ আপোনালোকে স্ক্ৰীনশ্বট লৈ লওক। নেক্সট এটা যোৰা দেখাম, গ্ৰীণ কালাৰ, এইটো আছে গ্ৰীণ কালাৰ যোৰা, আৰু এইযোৰাটো আপোনালোকে লাভ কৰিব মাত্ৰ, চাওকচোন গেৰ নেকি, চোৱাচোন গেৰ নহয়, চিম্পুল হয়, গেৰ নহয়, 1500, মাত্ৰ 1500 টকাত ক্ৰয় কৰিব পাৰিব। যথেষ্ট ধুনীয়া ডিজাইন, চাওকচোন গ্ৰীণ কালাৰত সৰু সৰু বুটাৰ কাম কৰা, আৰু এইযোৰ 1500 টকাতে আপোনালোকে ক্ৰয় কৰিব পাৰিব। পিয়'ৰ পদ্মিনী কটনত বোৱা হয়, আৰু লগত ইয়াৰ মেখেলা থাকিব, ব্লাউজ পিচ আৰু ছাইড পটি। এইখন মেখেলাখনতো ফুল আছে অলপ, আৰু ব্লাউজ পিচ আছে, আৰু লগত ছাইড পটিকেইটা চিম্পুল য়েল্ল' কালাৰ, ৰেড কালাৰ বুটা থাকিব। এইযোৰ আপোনালোকে ক্ৰয় কৰিব পাৰিব মাত্ৰ 1500 টকাত। সোনাপুৰৰ পৰা চাই আছে ৰেখা, ধন্যবাদ। ৰত্না বৰাই দিছে হাই, দুলুমণি গুড মৰ্ণিং, পম্পী শইকীয়া মিক্স পাট কণ্ট্ৰাষ্ট যোৰা পাম নেকি? হয় পাব। অৰুণিমাও চাই আছে, ৰুমিতাই চাই আছে, ৰিকিয়ে চাই আছে, লুকুমণি ভূঞা, বগা আছেনে? বগা নাই, এভেইলেবল নাই। এই যিকেইটা মিচিং ছেট আছে সেইকেইটা মই আপোনালোকক দেখাইছোঁহে, বেলেগ আৰু নতুনকৈ অহা নাই। এয়া চাওক, এইটো যোৰা যথেষ্ট ধুনীয়া, আৰু এইযোৰাটো আপোনালোকে লাভ কৰিব 1500 টকাত, 1500। পিয়'ৰ পদ্মিনী কটনত বোৱা হয়, পিংক কালাৰ, ৰাণী পিংক কালাৰ। তাৰপাছত ইয়াৰ লগত আছে মেখেলা, আছে এইখন মেখেলা আৰু ছাইড পটি আছে, ব্লাউজ পিচ চিম্পুল। স্ক্ৰীনশ্বটটো লৈ ল'ব আপোনালোকে কোনযোৰ ল'ব বিচাৰে। সীমা কুমাৰী গুড মৰ্ণিং, পূবালীয়ে চাই আছে, পূৰৱী, ব্লেকযোৰ কি মেটেৰিয়েল? পিয়'ৰ পদ্মিনী কটনত বোৱা হয়, গৰমত পিন্ধি ভাল পাব, উলেন নহয়। আৰু এইযোৰ গেৰ ডিজাইনৰ ৰেড কালাৰ পিয়'ৰ পদ্মিনী কটনত বোৱা মিচিং মেখেলা চাদৰ, আৰু এইযোৰ কাপোৰ আপোনালোকে লাভ কৰিব 2000 টকা, যথেষ্ট ধুনীয়া। এনেদৰে গেৰ ডিজাইন দিয়া আছে, চাওকচোন বিৰাট এটা ধুনীয়া ৰেড কালাৰ, ৰেড কালাৰটো পিন্ধিলে আচলতে বহুত ধুনীয়া লাগে। আৰু মেখেলা আছে,
আৰু মিচিং ট্ৰেডিচনেল মেখেলা চাদৰবিলাক বিশেষকৈ কালাৰিঙত পিন্ধিলে বেছি ভাল লাগে, ৰঙা ক'লা এনেকৈ কাঢ়া কাঢ়া ৰঙত পিন্ধিলে বেছি ভাল লাগে। আৰু এইখন মেখেলাখন হ'ব আৰু এয়া ছাইড পটি আছে, এইযোৰ স্ক্ৰীনশ্বট ল'ব। কোনে দিছে? মালতী, হাই গুড মৰ্ণিং। নিকিতা সরকার বাইদেউ, পিয়র পাট লাইট কালার দেখাব, হয় নিশ্চয় দেখাম। আর এইযোর দেখালো, নেক্সট আর একটা ধুনিয়া কালারত আছে, এই চাওকচোন, কফি কালার। এই একটা পিয়র পদ্মিনী কটনের জোড়া হয়, বহুত ধুনিয়া লাগছে জোড়াটা, চাওকচোন কালারটার কারণে। এই গেরো নহয়, সিম্পল ডিজাইন, 1500 টাকা আপনাদের ক্রয় করব, বহুত ধুনিয়াকে বুটাবিল আছে আর কালারটা বিশেষকে বেশি ধুনিয়া লাগিব, চাওকচোন। হাই বা তিনচুকীয়া বৰদুবিত, হোম ডেলিভারি হবনে? হয়, মানে অনলাইন পেমেন্ট করলে তো হোম ডেলিভারিয়ে হব, কিন্তু আপনাদের এড্রেস দিব লাগিব ভালকে। আর টাউনের পর বেশি ভিতর হলে আসলে স্পিড পোস্ট করলে বেশি সুবিধা হয়, তেতিয়া ঘরের এড্রেসত পাই যাব, ঘরত দি থৈ যাব। কিন্তু টাউনের এরিয়া হলে ডিটিডিসি কুরিয়ার করলে ভাল হোম ডেলিভারি হয়। বিজুলি বৰুৱা 45 ষ্টাৰ সেন্ড করেছে, থ্যাংক ইউ। আর এই জোড়া আপনাদের লাভ করব মাত্র 1500 টাকাত, সাইড পটি আছে, ব্লাউজ পিস আর আছে, আর এখন হব মেখেলা। সকলে লাইভটা শেয়ার করে দিব। গীতিকানেও পেমেন্ট করেছিল কাপড়, রব পাব। আজিকালি অলপ পলম হয়েছে যেহেতু পোস্টেলত পঠালে আগতে যদি এসপ্তাহ লাগিছিল, এতিয়া আৰু তাতকে বেছি দিন লগা হয়েছে, কারণ 2 বজাতে যেহেতু অফিসবিলাক বন্ধ হয়ে গেছে, সেইকাৰণে পার্সেলবিলাকো 2 বজাৰ আগতে মানে রয়ে যায়, কিছুমান পার্সেল ওলাই যায়, কিছুমান রয়ে যায়। তেনেকে ডিটিডিসিত আগতে 2 দিনত পোৱা পার্সেলবিলাক আজিকালি 4-5 দিনও সময় লগা হয়েছে, কিন্তু পার্সেলবিলাক পলম হলেও পাই যাব, আপনাদের চিন্তা করব নালাগে। এতিয়ালৈকে প্রবলেম হওয়া নাই পার্সেল পঠাত আমার, যেতিয়া ডিটিডিসি কুরিয়ার সার্ভিস বন্ধ হয়ে যাব তেতিয়া আমি পোস্টেলর যোগেদি পঠাম। আর এয়া চাও, এই বহুত ধুনিয়া হয়, এইজোর আপনাদের 1500 লাভ করব। এয়া চাও বিরাট ধুনিয়া হয়, আর এয়া সাইড পটি, এখন মেখেলা চাদর, এখন চাদর আর লগত আছে মেখেলা, ইফালে আছে মেখেলাখন, বহুত ধুনিয়া মাল্টি কালার বুটা দিয়া আছে। এখন মেখেলা চাও, মেখেলাখন স্ক্রিনশ্বটটো লৈ লব, যিযোৰ কাপোৰ আপোনালোকে পছন্দ কৰে সেইযোৰে আপোনালোকে লব পাৰিব। মোক এখন লাগে লভিতা দাস, নিশ্চয় লব পাৰিব। অঞ্জনাই দিছে বুকা হাতত কোড হবনে? হয় হব। মীৰা দত্ত বাইদেউ ভেৰি নাইচ দিছে, থেংক ইউ। অন্তৰীক্ষা বৰাই দিছে, ধুনীয়া লাগিছে, ধন্যবাদ। এইযোৰ যথেষ্ট ধুনীয়া হয়, য়েল্লো কালাৰ গেৰ ডিজাইন, আৰু এইটো যোৰাও আপোনালোকে 2000 টকাত ক্ৰয় কৰিব পাৰিব। ইয়াতে বুটা আছে আৰু মাজত সৰু সৰু এনেকৈ গোল গোল বুটা, আৰু এইখিনি চাদৰখনৰ মাজভাগত যিটো গেৰ ডিজাইন বুলি কোৱা হয়। এইযোৰ আপোনালোকে লাভ কৰিব 2000 টকাত, বহুত ধুনীয়া লাগিছে কাপোৰ দিছে মঞ্জুৰাণী বৰুৱা, ধন্যবাদ। সুমি ববিতাই দিছে গোলাঘাটত ডেলিভাৰী হ'বনে? হ'ব। রিসিভ নকরিলে কল বেকও নকরলে ভাগ্যশ্রী বরা, আসলে কল বেকটা কাকু করা নহয়, কারণ বহুত কল আহে রাতিপুৱাৰ পৰা ৰাতিলৈকে, মানে ৰাতি 2টা 3টা বজাতো কল আহি থাকে, বহুতে মানে কৰি থাকে, সেইকাৰণে বহুতে বদমাছি কৰিবলৈও কল কৰে, বহুত বাহিৰৰ পৰাও কল আহে, ৰাতি ৰাতি ভিডিঅ' কল কৰে, কল কৰে, সেইকাৰণে আমি কল বেক কাকো নকৰোঁ। কিন্তু কিবা প্ৰব্লেম হ'লে ডিটিডিসি কুৰিয়াৰ কা পাৰ্চেল পঠাওঁতে বা স্পীড পোষ্ট পঠাওঁতে কিবা প্ৰব্লেম হ'লে আমি কল কৰোঁ কাষ্টমাৰক, অৰ্থাৎ কিন্তু এনেকৈ কল বেক কৰা নহয়, সেইকাৰণে বেয়া নাপাব। আৰু তাৰোপৰি আপোনালোকে যদি কল কৰিলে ৰিসিভ নকৰা হয় তেন্তে আপোনালোকে মেছেজ কৰি দিব, মেছেজৰো যদি ৰিপ্লাই নাপায় তেতিয়াহ'লে কল কৰিব। আৰু এয়া চাওক, এইটো যথেষ্ট ধুনীয়া, 2000 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব। নেক্সট আৰু এটা যোৰা দেখাম মই, কালাৰিং, এইটো কালাৰিং হেৰি হয় নুনিপাত, যথেষ্ট ধুনীয়াকৈ বোৱা হয় কালাৰিং নুনিপাত, এইটো চাওক বহুত ধুনীয়া। কালারিং নুনিপাত হয় এইযোৰ, আপোনালোকে বহুত ধুনীয়া লাভ করব, বহুত ধুনীয়া কাপড়যোৰ, চাওকচোন মাত্র 1800 টাকাত, 1800 লাভ করব, মসুর কালার হব, কালারিং গাড়ি দিয়া নুনিপাত, নুনিপাতত বোৱা হয় ধুনীয়া কালারটা, চাওকচোন আজিকালি নতুন ডিজাইনত এনেদরে বহুতে পিন্ধিছে কালারিং নুনিপাত, মাত্র 1800 টাকাত আপনাদের ক্রয় করব পাৰিব এইটো জোড়া। আৰু ইয়াৰ লগত মেখেলা ব্লাউজ পিস সাইড পটি আছে, এয়া সাইড পটি আছে, ব্লাউজ পিস আছে, এখন হব মেখেলা। আৰু কাপোৰযোৰ পিন্ধি আপোনালোকে যথেষ্ট ভাল পাব, যিহেতু বোৱা মেখেলা চাদৰ হয় এইবিলাক, গোটেইবিলাক বোৱা মেখেলা চাদৰে পাব আপোনালোকে দিয়া মোট।
আৰু এটা জোড়া আছে, এটো কালারিংটো দেখুৱা হল। নেক্সট আৰু এটা জোড়া দেখাম, এটো এটো লাইট ইয়েলো কালার আৰু মুগা কালার দৰেও দেখে, মুগা কালারে হ'ব, পাতল মুগা কালারত বোৱা হৈছে, গাড়ি দিয়া কেঁচা পাত চাওকচোন, বহুত ধুনীয়া হয় বুটাবিলাক, গছ বুটা দিয়া হৈছে। এইযোৰ আপোনালোকে 2000 টকাত ক্ৰয় কৰিব পাৰিব, বহুত ধুনীয়া হয় কালাৰটো, লাইট মুগা কালাৰ আৰু গ্ৰীণ, ৰেড আৰু গোল্ডেন বটল গ্ৰীণ কালাৰ বুটা আছে, যথেষ্ট ধুনীয়া হয়, পিন্ধি ভাল পাব আপোনালোকে। লগত থাকিব এখন মেখেলা, ব্লাউজ পিচ আৰু ছাইড পটি, বন্তি গহাই দিছে ধুনীয়া লাগিছে, আলিজে দিছে ধুনীয়া লাগিছে, ধন্যবাদ, দেৱানন্দা দিছে হাই, নীলাক্ষী শৰ্মা কাপোৰবোৰ ধুনীয়া, ধন্যবাদ। এইটো যোৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব, এয়া ছাইড পটি 2000, স্ক্ৰীনশ্বট ল'ব। নেক্সট আৰু এটা যোৰা দেখাম, এইটো হোৱাইট কালাৰ, গাড়ী দিয়া কেঁচা পাত, বহুত ছফ্ট হ'ব, পিন্ধি ভাল পাব আপোনালোকে, এইটো আপোনালোকে 2000 টকাতে ক্ৰয় কৰিব পাৰিব। মালিগাঁৱত ডেলিভাৰী হ'বনে? হয় হ'ব। কালাৰিং যোৰা আছে, কাপোৰযোৰ বৰ ধুনীয়া লাগিছে, ৰীতা গগৈ দিছে, টিনামণিও দিছে, ধুনীয়া লাগিছে, ধন্যবাদ। আৰু সান্তনা কলিতাই দিছে, ভাল লাগিছে বা, ধন্যবাদ। আৰু এইটো চাওক, হোৱাইট কালাৰত এনেদৰে ধুনীয়াকৈ বুটা বছা আছে, এই কাপোৰযোৰ আপোনালোকে ক্ৰয় কৰিব পাৰিব 2000 টকাত, বহুত ধুনীয়া লাগিছে, কাপোৰবোৰ দিছে, ধন্যবাদ আপোনালোকক সকলোকে। আৰু মেখেলা, ব্লাউজ পিচ আছে, ছাইড পটি আছে, ছাইড পটিকেইটা ৰেড কালাৰ বুটা থকা, আৰু চিম্পল হ'ব ছাইড পটি আৰু ব্লাউজ পিচ। স্ক্ৰীনশ্বটটো লৈ ৰাখক আপোনালোকে, আমি অলপ সময় ৰৈ দিছোঁ। বহুত ধুনীয়া লাগিছে কাপোৰবোৰ দিছে, মৌচুমী শইকীয়াই, সান্তনা কলিতাই দিছে, ভাল লাগিছে বা, ধন্যবাদ। কুইন বুঢ়াগোহাঁয়ো দিছে, ধুনীয়া লাগিছে, বিকাশ গগৈও দিছে, ভাল লাগিছে, নিজৰা হাই, ডিম্পী, লিটু গগৈ ধুনীয়া লাগিছে দিছে, ধন্যবাদ। এটা কালাৰিং যোৰা, এইটো ব্লু কালাৰ বোৱা হৈছে, হোৱাইটত ব্লু বোৱা হৈছে, গতিকে এনেদৰে গাড়ী দিয়া কালাৰিং কেঁচাপাত যোৰা, এইটো যোৰা আপোনালোকে 1800 টকাত ক্ৰয় কৰিব পাৰিব, বহুত ধুনীয়া হয় আৰু চিলাই মেলি পিন্ধিলে বহুত বেছি ভাল লাগিব, একেবাৰে নতুন মেটেৰিয়েল হয় এইটো যোৰা, চাওকচোন যথেষ্ট ধুনীয়াকৈ বুটা বছা হৈছে, মই দেখাই দিছোঁ পাছফালটো। আৰু এয়া চাওক, নুনি চাদৰ দেখাবচোন দিছে, ধুনীয়া লাগিছে দেই দিছে বুবুলে, ধন্যবাদ। পাপৰি, মুনমি, বিজুলী, বৰ্ণালী, তাৰপিছত গৰিমা আৰু সকলোৱে ভাল লাগিছে বুলি দিছে, ধন্যবাদ দেই আপোনালোকক। ছালিয়া চুতীয়া হয় পাৰিব, ৰাণী বৰুৱা আপোনাৰ কাপোৰবোৰ বৰ ধুনীয়া, অম্বিকা শইকীয়া, আচলতে আপোনালোকে এই ধুনীয়া ধুনীয়া শব্দটো যে লিখে তাৰ পৰা বিৰাটেই উৎসাহিত হওঁ আমি, কাৰণ আপোনালোকে প্ৰত্যেকযোৰ কাপোৰ লয় বা নলয় কথা নাই, কিন্তু ধুনীয়া শব্দটো উচ্চাৰণ কৰিলে যথেষ্ট ভাল লাগে, কাৰণ আমি আপোনালোকে সকলোৱে ভাল পোৱাটোৱে বিচাৰোঁ। এয়া চাওক, এইকেইটা ছাইড পটি আৰু কাপোৰযোৰ আপোনালোকে 1800 টকাতে ক্ৰয় কৰিব পাৰিব, স্ক্ৰীনশ্বট ল'ব। বেবী গগৈ, সংগীতা বড়ো হাই, পূৰ্ণিমা ফুকনে দিছে, মই এযোৰ ল'ম, কেনেকৈ পাম? হয়, আপুনি স্ক্ৰীনশ্বটটো লৈ হোৱাটছএপত মেছেজ কৰিব আৰু আপোনালোকৰ ঘৰৰ সম্পূৰ্ণ ঠিকনা দিব। নেক্সট আৰু এটা যোৰা দেখাম, এইটো এটা গাড়ী দিয়া কেঁচাপাত যোৰাই হয় কালাৰিং, আৰু এইটো যোৰাও আপোনালোকে ক্ৰয় কৰিব পাৰিব, বহুত ধুনীয়া হয় কালাৰটো, মচুৰ কালাৰ, মচুৰ দালি কালাৰ হয়, বহুত ধুনীয়া হয়, চাওকচোন। এইটোতে চাব বিচাৰিছে নেকি, প্ৰাইচ কেইটা দি আছে? 7000 আৰু এইটো প্ৰাইচটো সুধাচোন দাদা, এইটো চাওকচোন, এইটো যোৰা আপোনালোকে 1800 টকাত ক্ৰয় কৰিব পাৰিব, বহুত কাপোৰ ল'লোঁ, ভাল লাগে দিছে, মোৰ পৰা বহুত লৈছে নীলিমা চেতিয়া কোঁৱৰ, ধন্যবাদ। ৰুণুমণিয়েও দিছে, ভাল লাগিছে, লছানীও দিছে, সকলোৱে দিছে, ভাল লাগিছে। কেছ অন ডেলিভাৰী কিছুমান ঠাইত হ'ব আৰু কিছুমান ঠাইত নহ'ব, আপুনি হোৱাটছএপত কণ্টেক্ট কৰিব। এয়া চাওক, এয়া ছাইড পটি আৰু মেখেলা আছে, ব্লাউজ পিচ আছে, কালাৰটো যথেষ্ট ধুনীয়া, মচুৰ কালাৰ আৰু গাড়ী দিয়া কেঁচাপাত হয়, এনেদৰে ধুনীয়াকৈ বোৱা হৈছে কাপোৰযোৰ, আৰু এইটো যোৰা আপোনালোকে 1800 টকাত ক্ৰয় কৰিব পাৰিব। নেক্সট দেখাম আপোনালোকক যথেষ্ট ধুনীয়া এযোৰ ডাইড নুনি স্কাই ব্লু কালাৰ, আজি এগৰাকী বাইদেৱে বাৰে বাৰে মোক কল কৰি আছিল, স্কাই ব্লু কালাৰ দুগৰাকীয়ে কৰিছে, এগৰাকীয়ে গেৰ বিচাৰিছিল, এগৰাকীয়ে চিম্পল, এইযোৰ চিম্পল ডিজাইনৰে হয় কিন্তু দেখিবলৈ বহুত ধুনীয়া, বুটাটো অলপ আনকমন হ'ব, এইযোৰ ডাইড নুনি আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব, 2300। আৰু এইকেইটা ছাইড পটি ধুনীয়াকৈ বোৱা হৈছে, এইখন চাদৰখন লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ হেভি হ'ব, গোটেই গাত বুটা থাকিব, চাওকচোন বিৰাট ধুনীয়া ব্লাউজ পিচ এটা থাকিব, ৰেড গোল্ডেন বুটা থকা এইটো ব্লাউজ পিচ, ধুনীয়াকৈ বোৱা হৈছে চাওকচোন, যথেষ্ট ধুনীয়া। আৰু লগত থাকিব মেখেলা, এইখন থাকিব মেখেলা, বহুত ধুনীয়া কালাৰটো, ডাইট টছৰ দৰে লাগিছে কালাৰটো,
আর এখন মেখেলাখন হব আপনাদের এই হেভি ব্লাউজ পিস থাকা ডাইটনুনি জোড়াটো 2300 টাকাত আমার পৰা ক্রয় করব পাৰিব। স্ক্রিনশটটো লৈ রাখ। রিমাশ্রী বয়া দিছে কেশ অন ডেলিভারি হবনে বকু সমরিয়াত? হয়, বকুত কেশ অন ডেলিভারি নহব, অনলাইন পেমেন্ট করব লাগিব। গুড মর্নিং, কাপড়বুর বহুত ভাল লাগে দিছে দীপিকা বিশ্বকর্মা, ধন্যবাদ বাইদেউ। আর পরিমিতায়ে দিছে ধুনিয়া লাগিছে, ধন্যবাদ। আর দীপিকা ডেকায় 45 স্টার সেন্ড করেছে। প্রণীতা মেধিয়েও দিছে হা বিউটিফুল। পুলিন শইকীয়াও দিছে নাইস, ধন্যবাদ। মোনালিসা তালুকদার ভাল লাগিছে বা, ধন্যবাদ। এটা যথেষ্ট ধুনিয়া ডাইট নুনি জোড়া, অরেঞ্জ কালার আর গোল্ডেন গুণা কাম করা আছে, ব্ল্যাক কালার সূতার কাম করা আছে, বিরাট ধুনিয়া হয় কালারটো। আর পিন্ধি ভাল পাব, মেখেলা আছে, ব্লাউজ পিস আছে, সাইডপটি আছে। আর ব্লাউজ পিসটো সিম্পল হব, সাইডপটি ব্ল্যাক কালার গুল গুল বুটা থাকিব, এটু ব্লাউজ পিস। আর সাইডপটি ডার্ক অরেঞ্জ কালার, কালারটো বিরাট ধুনিয়া হয়। আপনাদের এইটু জোড়া লাভ করব মাত্র 2300 টাকাত। স্ক্রিনশটটো লৈ রাখিব আপনাদের, যিজোর কাপড় লব বিচাৰে বহুত বেছি ধুনিয়া হয়। আমি অলপ অলপ রৈ দিম, স্ক্রিনশটটো আপনাদের সম্পূর্ণকে উঠাব। অলপ উঠাই পেলাই অর্ডার করলে আসলে আমি গম পোৱা নহয়, বহুতখিনি কালেকশন দোকানত আছে, কোনজোর অর্ডার করেছে ভালকে গম পোৱা না যায়। গতিকে স্ক্রিনশটটো লবর কারণে আমি অলপ অলপ সময় রৈ দিম, আপনাদের স্ক্রিনশটটো উঠাই লোক। লক্ষীমপুর কত আছে শাখা আপনার দিছে? লক্ষীমপুরত আপনাদের নকাড়িত আর লালুকত বিপুরিয়াত লব পাৰিব, আর ঘিলামরাটো পাব। এইটো জোড়া যাকালি মই পিন্ধিছিল, এনেকুৱা এটা ডিজাইনের জোড়া, আপনাদের ভাল পাইছিল। পরহি পিন্ধিছিল, যাকালি নহয়, পরহি দিনা পিন্ধিছিল, বহুতে বিচাৰিছিল সেম ডিজাইনত আছেনে বুলি। এইটো জোড়া আছে, মই যেটো পিন্ধিছিল তেনেকুৱা ডিজাইনের হয়, কিন্তু এইটো রেডি টু ওয়ার করা নাই। আর এইটো জোড়া আপনাদের লাভ করব 2300 টাকাত, আর যদি রেডি টু ওয়ার করে দিব লাগে তেন্তে 2500 টাকাত আপনাদের ক্রয় করব পাৰিব। বহুত ধুনিয়া হয়, চাওকচোন। কলাজোর তিতাবর শাখালে পঠাম। হয়, আসলতে আপনাদের আমার যখন মূল লাইফ চাই সকলে অনলাইন পেমেন্ট করিয়ে লৈছিল, কিন্তু শাখাবিলাক হওয়ার কারণে আপনাদের শাখাবিলাকত বহুতে অর্ডার করে, কারণ শাখাবিলাকত গেলে এজোর ঠাইত আপনাদের 2-3 জোর নিজে চয়েস করে লবলে সুবিধা হয় সেই কারণে। আর শাখাবিলাকরপা আপনাদের যেদরে ক্রয় করে প্রত্যেকগী দর্শকে গম পায় আমার শাখাত কোনজোর কাপড় দিয়া মর হয় কোনজোর নহয়। গতি বহুত আপনাদের মূর আসলতে শুভাকাঙ্ক্ষী, আর আপনাদের জড়িয়ে মই বহুত যাক কথা মই গুরুত্ব নিদিও সেইবিলাক কথাও আসলে আপনাদের জড়িয়ে গম পাও। গতি বিরাট বিশ্বাস করো আপনাদের বহুত বেশি ভাল পাও, কারণ এটা কথা কবলে ওলাইছো যে আগর কেদিনমান আগতে আমার যেটু গুয়াহাটির একটা শাখা আছিল সেই শাখাটে বেলেগর প্রডাক্ট ইউজ করেছিল, কিন্তু আমার ডিয়ামর ব্রাঞ্চত সেইটো আমার রুলস নাই যে বেলেগর কাপড় আমার শাখায় বিক্রি করব। তেতিয়া আমার সেই গম পালে আমি সেই শাখাটো আমি বহিষ্কার করে দিয়া হয় আমার ডিয়ামর শাখারপরা, আমার ডিয়ামর শাখাত ডিয়ামো সিল্ক হাউস গ্রুপরপরা সেইটো নাম্বার আমি বহিষ্কার করে দিই সেইটো শাখা, যেহেতু আপনাদের কারণে শাখাবিলাক দিয়া হয়েছে। আর এনেকুৱা এটা পরিস্থিতি যাকালি হয়েছে, মই কাপড় দেখার মাজতে দেখাই গৈ আছো যে এগৰাকী আমার ধেমাজির এগৰাকী ভাল গ্রাহকে যাকালি আমাক এটা স্ক্রিনশট দিলে, আর সেই স্ক্রিনশটটোর মতে আমি গম পালো যে মই গম নোপোৱাকে আমার ধেমাজি যিটো আমার এইটো শাখা আছিল চিৰিপানী গাই দেউৰী, যিটো ধেমাজিৰ আমার শাখা আছিল সেই শাখাটোৱে বর্তমান আমার ডিয়ামো মেখেলা চাদৰ কালেকশন যিটো ফেসবুক পেজ, সেইটো ফেসবুক পেজৰ সেম নামত এটা ফেসবুক পেজ, দুটা ফেসবুক পেজ, এটা ফেসবুক পেজ আর এটা হল গ্রুপ খুলি তেখেতে বেলেগ ধুবুরীর কোনোবা বেপারীর ফটো ইউজ করে আছিল, আর ধুবুরীর বেপারীর কাপড় নিম্ন খাপর কাপড় তেখেতে বিক্রি করে আছিল, আর সেই কথাটো আমাক এগৰাকী ভাল প্রিয় গ্রাহকে জনালে, জনার বাবে বিরাট কৃতজ্ঞতা স্বীকার কৰিছো। আমি তেখেতক ধন্যবাদ জানাইছো যে এখেত মীনাক্ষী দেউৰী যিটো চিৰিপানী আমার সাব্রাঞ্চ চলাই আছিল, আর তেখেতক আসলতে আমি গম নোপোৱাকে বহুতর বেলেগর প্রডাক্ট মানে পেজত আপলোড করে বিক্রি করে আছিল, আর মীনাক্ষী দেউৰীর হৈ তেখেতর এগৰাকী পৰিয়ালৰ মহিলাই আমার ব্রাঞ্চটো চলাই আছিল, যিটো নেকি নাম তেখেতে
বহু আমাৰ এগৰাকী শিক্ষয়িত্ৰী, সেইকাৰণে আপোনালোকে আজিৰ পৰা এই মীনাক্ষী দেউৰী যিটো চিৰিপানী গাই দেউৰী চিলাপথাৰ সেই শাখাটো আপোনালোকৰ অনুৰোধ ক্ৰমে যোৱাকালি আমি আমাৰ ডিয়ামো ব্ৰাঞ্চৰ পৰা আমি বহিষ্কাৰ কৰিলোঁ। তেখেতে যিহেতু আমাৰ ডিয়ামৰ ৰুল ফ'ল' কৰা নাই আৰু তেখেতে ডিয়ামৰ কাপোৰ বুলি টেগ লগাই বেলেগৰ কাপোৰ ইউজ কৰি আছিল, গতিকে এই শাখাটোৰ লগত আপোনালোকে জড়িত নহ'ব। যিহেতু এগৰাকী শিক্ষয়িত্ৰীয়ে বহুতখিনি মানে কৰি আছিল কাম, আমি ৰুল মতে নথকা কাম, গতিকে আপোনালোকে যিটো ধেমাজিৰ চিৰিপানী গাই দেউৰী শাখা সেইটো শাখাৰ লগত আপোনালোকে জড়িত নহ'ব। আৰু বিশেষকৈ ধন্যবাদ জনাইছোঁ আপোনালোকে জনোৱাৰ কাৰণেহে সেইখিনি কথা গম পালোঁ, আচলতে নজনালে আমি গম নাপালোঁ হয়। গতিকে ভাল লাগে এনেদৰে মোক ছাপৰ্ট কৰি থাকিব, আৰু কিবা যদি দেখে আপোনালোকে কোনোবা শাখাত যদি কেতিয়াবা বেলেগৰ প্ৰডাক্ট দেখে প্লিজ আপোনালোকে মোক ইনফৰ্ম কৰিব, কাৰণ আপোনালোকে জনালেহে আমি গম পাম। আৰু আপোনালোকৰ জৰিয়তে যোৱাকালি বিৰাট ডাঙৰ এটা মানে হেৰিৰ পৰা ডাঙৰ এটা সমস্যাৰ পৰা আমি সমাধান হ'লোঁ, কাৰণ যদি তেখেতে মোৰ টেগ ইউজ কৰি বেলেগৰ প্ৰডাক্ট চেল কৰি আছে বৰ্তমান ফেব্ৰুৱাৰী মাহৰ পৰা, কিন্তু আমি ব্যস্ত থাকোঁ কাৰণে চোৱা হোৱা নাছিল, কিন্তু যদি তেখেতে কেনেদৰে আমাৰ নাম লৈ ব্যৱসায় বেলেগৰ কাপোৰ ইউজ কৰি ব্যৱসায় আৰম্ভ কৰিলে হয়, কেতিয়াবা কিবা প্ৰব্লেমত পৰিলে ময়ে ফচিলোঁ হয়, গতিকে আপোনালোকে তেখেতৰ লগত যোগাযোগ নকৰিব। আৰু এটা চাওকচোন, আৰু আপোনালোকে বহুত শাখাবিলাকত গৈছে ভাল পাইছোঁ, গতিকে সকলোৱে শাখাৰ লগত জড়িত হৈ থাকিব। কোনোবা যদি কোনোবা শাখাই যদি আপোনালোকক দাম বেছি কয়, কোনোবাই যদি শ্বিপিং চাৰ্জ এক্সট্ৰাকৈ লয়, তেন্তে প্লিজ আপোনালোকে আমাক ইনফৰ্ম কৰিব, কাৰণ আপোনালোকৰ কাৰণে শাখাবিলাক আছে আৰু আপোনালোকৰ প্ৰব্লেম হোৱাটো আমি নিবিচাৰোঁ, আৰু সেইকাৰণে আমাক জনাই দিব আপোনালোকে। এইটো যোৰা যথেষ্ট ধুনীয়া হয় আৰু এইটো যোৰাও আপোনালোকে লাভ কৰিব 2300 টকাত, যথেষ্ট ধুনীয়া এটা যোৰা 2300 টকাত আপোনালোকে ক্ৰয় কৰিব। আৰু ইয়াতে আছে ব্লাউজ পিচ আছে, ছাইড পটি আছে, এয়া চাওকচোন। আৰু ধেমাজি যিটো চিৰিপানী মীনাক্ষী দেউৰীৰ শাখা চলাইছিল, তাই পৰিয়ালৰ এগৰাকীয়ে চলাইছিল, তাইৰ নাম আছিলে অমৃতা, অমৃতা, তাইৰ নাম অমৃতা। অমৃতাই আচলতে বেলেগে ডিয়ামৰ নাম লৈ আচলতে তেখেতে বেলেগ বেপাৰী কাপোৰ চেল কৰি আছিল, কিন্তু আমি গম পোৱা নাছিলোঁ কাৰণে বহুতখিনি আমাৰ নিজৰে বেয়া লাগিছে, সেইকাৰণে তেখেতক আমি বহিষ্কাৰ কৰি দিয়া হৈছে ডিয়ামো চিল্ক হাউচৰ পৰা। এইটো যোৰা আপোনালোকে ল'ব পাৰিব, মই সদায় চাওঁ আপোনাৰ লাইফ ল'বহে পৰা নাই, জুমি বৰা নিশ্চয় ল'ব, যেতিয়া বিচাৰে আপুনি ল'ব। সবিতা বৰাই দিছে ধুনীয়া লাগিছে, ধন্যবাদ। বাইদেউ লখিমপুৰ টাউনৰ পৰা অলপ দূৰত পামনে? হয় পাব। ৰূপা দেৱীয়ে দিছে বহুত ধুনীয়া লাগিছে, ধন্যবাদ। আৰু সকলোৱে দিছে ধুনীয়া লাগিছে কাপোৰবোৰ, ধন্যবাদ জনাইছোঁ আপোনালোকক সকলোৱে, কাৰণ আমাৰ কাপোৰবিলাক আপোনালোকে সকলোৱে চিনি পায়, সেইকাৰণে কোনোবা যদি কিবা এটা কৰে বেলেগৰ প্ৰডাক্ট যদি আপোনালোকক ডিয়ামৰ বুলি কয় আপোনালোকে বিশ্বাস নকৰিব, গতিকে আপোনালোকে জনাই দিব আমাক, আমাক জনালেহে আচলতে আমি গম পাম, আৰু তেতিয়াহে আচলতে আপোনালোকৰ জৰিয়তে আমি কিবা যদি হয় আমি গম পাম গোটেইখিনি কথা। এইটোযোৰা যথেষ্ট ধুনীয়া হয়, ডাইট নুনি বিৰাট ধুনীয়া লাইট মেহেন্দি কালাৰ, আৰু এইযোৰ আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব, স্ক্ৰীনশ্বট ল'ব। পিয়'ৰ টচ সৰু ৰেড ফ্লাৱাৰ হোল ছিংগুল মেখেলা হয়, হ'ব। লেভেণ্ডাৰ কালাৰ দেখুৱাবচোন ইলা খনিকৰ, এচি কটন চাব বিচাৰিছে লেভেণ্ডাৰ কালাৰ, ৰ'ব আছেনে নাই মই চেক কৰিব দি আছোঁ, আছেনে অলপ পাৰ্পল টাইপ। কালি দেখাইছিলোঁ আৰু দেখাব নোৱাৰিলে মই ঘৰৰ পৰা দেখাম। অনুমণি কলিতা বাইদেউ ধন্যবাদ, প্ৰণীতা মেধি হাই বিউটিফুল কালেকশ্যন দিছে ধন্যবাদ, এইখন যথেষ্ট ধুনীয়া যোৰা, স্ক্ৰীনশ্বট ল'ব। আৰু এটা হোৱাইট কালাৰ যোৰা দেখাওঁ, এইটো এটা ডাইট নুনি যোৰা, 2300 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব। মিক্স টচ দেখাব, মিক্স টচ নতুন কালেকশ্যন অহা নাই, আচলতে এইকেইদিন অলপ কাপোৰবিলাক বোৱাটো অলপ বন্ধ কৰি দিয়াৰ দৰে হৈছে, অলপ কম কমকৈ বনোৱা হৈছে। কি খবৰ আপোনাৰ? হয় ভালে আছোঁ, আৰু কাৰণ এতিয়া ক'ব নোৱাৰি, দোকানবিলাক 2 বজাতে বন্ধ হৈ যায়, অনলাইন দিয়ে আমাৰ আচলতে চলি আছোঁ গোটেইবিলাকে, গতিকে বেছিকৈ কাপোৰ আচলতে বনাবলৈ অলপ ভয় লগা ধৰণে হৈছে, যদি কাপোৰবিলাক ফচি যায়, যদি লকডাউন দি দিয়ে গতিকে তেতিয়া অসুবিধা হ'ব, সেইকাৰণে আচলতে কিছুমান কালেকশ্যন আমি বনোৱাটো বন্ধ কৰি দিছোঁ, লাহে লাহে অলপ অলপ বনাই আছোঁ। আৰু এইটো এটা যোৰা ল'ব পাৰিব, এইটো যোৰা যথেষ্ট ধুনীয়া হয়, ডাইট নুনি আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব, লগত থাকিব ছাইড পটি আৰু ব্লাউজ পিচ। স্ক্ৰীনশ্বট ল'ব, আচলতে এগৰাকী বাইদেৱে বিচাৰি আছে বোলে এই দুটা যোৰা, স্কাই ব্লু আৰু গ্ৰীণ কালাৰ পিয়'ৰ পাট চাবলৈ, গতিকে বাইদেউগৰাকীৰ কাৰণে দেখাব লৈছোঁ কাপোৰ দুযোৰ, 7000 মাত্ৰ 7000 টকাত ক্ৰয় কৰিব পাৰিব, এয়া চাওকচোন।
দেখা 7000 আজি ডিসকাউন্ট দিয়া আছে 7000 লব পাৰিব বিভিন্ন কালৰ পাব কিন্তু এগৰাকী বাইদেউ বিচৰা কাৰণে মই এটো জোৰা দেখাব লৈছো আপোনালোক গ্ৰীন কালৰ আৰু ব্লু কালৰ ব্লাউজ পিস এটো চাওকচোন গ্ৰীন কালৰ হয় যথেষ্ট ধুনিয়া এয়া চাওক বিৰাট ধুনিয়া হয় গ্ৰীন কালৰ পিয়ৰ পাট বিভিন্ন কালৰত পাব আপোনালোকে মই এটোটা জোৰা দেখাই লও তাৰ পিছত বুয়া কাপোৰখিনি আকৌ দেখাম বাৰু বহুত ধুনিয়া হয় লগত সাইড পটি আছে আৰু ব্লাউজ পিসটো হ'ব ব্লু ব্লাউজ পিসটো ব্লু কালৰ আৰু গোল্ডেন গুণাৰ কাম কৰা থাকিব গুটেই গাত গোল্ডেন গুণাৰ কাম কৰা থাকিব খুলিব নালাগে আৰু মেখেলাখন হ'ব এইখন 7000ত আপোনালোকে ল'ব পাৰিব স্ক্ৰিনশ্বট ল'ব এখন হ'ব মেখেলা এয়া চাওক ইয়াতে মিক্স নাই এইটো পিয়ৰ পাট হয় আৰু স্ক্ৰিনশ্বট ল'ব আপোনালোকে যদি ল'ব বিচাৰে বহুত ধুনীয়া হয় গ্ৰীণত ব্লু ব্লাউজ কণ্ট্ৰাষ্ট যোৰা আপোনাৰ কাপোৰবোৰ চাই ভাল লাগে ধন্যবাদ কাপোৰবোৰ বৰ ধুনীয়া দিছে টুটু দেৱী আৰু নয়নজ্যোতি কাশ্যপ বাইদেৱে 45 star চেণ্ড কৰিছে ধন্যবাদ আৰু আমাৰ ধেমাজিত এতিয়া এটা শাখা হ'ল ধেমাজি যিটো আমাৰ আমাৰ বাইদেৱ এগৰাকীয়ে চলায় ধেমাজিৰ আমাৰ ধেমাজি মেইন টাউনত আছে ইবাচি ষ্ট'ৰ তেখেতসকলৰ লগত যোগাযোগ কৰিব ধেমাজিবাসীয়ে এয়া এটা যোৰা পিয়ৰ পাট হয় স্কাই ব্লু কালাৰ এইটো যোৰা আপোনালোকে 7000 টকাত ক্ৰয় কৰিব পাৰিব যথেষ্ট ধুনীয়া হয় চাওকচোন বহুত ধুনীয়া হয় এয়া চাইড পটি আৰু এযোৰ কাপোৰযোৰ মেখেলা আছে স্ক্ৰীনশ্বটটো লৈ ল'ব আপোনালোকে আৰু ধেমাজিবাসীয়ে আজিৰ পৰা চিন্তা কৰিব নালাগে আমাৰ যিটো বাইদেউগৰাকী আছে ট্ৰিংকল দেউৰী ধেমাজি আৰু 8876878528 তেখেতে বহুত দিনৰ পৰা আমাৰ লগত জড়িত হৈ আছে আৰু বাইদেউৰ ভাল চেলিঙো হৈ আছে বাইদেউৰ লগত যোগাযোগ কৰিব ধেমাজিবাসীয়ে গতিকে যিগৰাকী আমাৰ শাখা বহিষ্কাৰ কৰা হৈছে তেওঁৰ লগত আপোনালোকে জড়িত নহ'ব কাৰণ তেনেকুৱা মহিলাৰ পৰা আপোনালোকেও সাৱধান হৈ থাকিব এয়া চাওকচোন এয়া বহুত ধুনীয়া হয় এইটো যোৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব আৰু এখন মেখেলা আৰু এইটো যোৰা আপোনালোকে লাভ কৰিব 7000ত 7000 টকাত ডিব্ৰুগড় ক'ত হ'বনে হয় উকা চিল্ক মাৰ্ক থকা পিয়'ৰ টচ মেখেলা কিমান হ'ব 4000 4000 টকা হ'ব কালি মই গম পাইছিলোঁৱে টিভিত দিছিল অনুমণি কলিতা বাইদেউ হয় কোনটো কৈছে বাইদেউ মই বুজা নাই চিমি ঋতু কলিতাই 45 star চেণ্ড কৰিছে হয় গোলাঘাটৰ ক'ত পাম গোলাঘাটতো পাব আপোনালোকে ভাল লাগে আপোনাৰ কাপোৰবোৰ বা ধন্যবাদ তেজপুৰতো কেচ অন ডেলিভাৰী হ'ব এয়া চাওকচোন এইটো যোৰা এটা ধুনীয়া নুনি কটন যোৰা ধুনীয়া এটা কালাৰ দেখাব লৈছোঁ মচুৰ কালাৰ কাঢ়া মচুৰ ৰঙৰ আৰু লগত থাকিব গুণা আৰু ক'লা বুটা আৰু যদি এয়া চাওকচোন বিৰাট ধুনীয়া হয় গুণা আৰু ক'লা বুটাৰ কাম কৰা আছে পিয়'ৰ নুনি কটন গেৰ ডিজাইন এইযোৰ আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব 2300 স্ক্ৰীনশ্বট ল'ব কামৰ মাজতে আপোনাৰ লাইভ চাওঁ ধন্যবাদ জনাইছোঁ আপোনাক দিলৱাৰা শইকীয়াই দিছে নলবাৰী কোন নলবাৰীত আছে আমাৰ বাইদেউ এগৰাকী আছে নলবাৰী বাইদেউ এগৰাকী ৰ'ব নামটো মই চাই জনাই আছোঁ বাইদেউ এগৰাকী আচলতে আজিকালি শাখা বেছি হোৱাৰ পৰা নামবিলাক অলপ মনত নথকা হৈছে আগতে যেনেকৈ নামবিলাক প্ৰত্যেকৰে মনত আছিল আৰু এয়া চাওক এইটো ধুনীয়া যোৰা হয় পিয়'ৰ নুনি কটন এইটো আপোনালোকে স্ক্ৰীনশ্বট ল'ব পাৰিব নলবাৰী আছে ৰঞ্জিতা চৌধুৰী কলিতা ৰঞ্জিতা চৌধুৰী কলিতা বাইদেউ নলবাৰী গোপাল বজাৰ ওচৰত এইটো নাম্বাৰ নলবাৰী স্ক্ৰীনশ্বট ল'বলৈ অসুবিধা হ'লে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব হোৱাটছএপত দি দিম এখন মেখেলা আৰু চাইড পটি ব্লাউজ পিচ আছে যথেষ্ট ধুনীয়া আৰু কেঁচা পাট আৰু ষ্টেপুল কটন শাড়ী বহুত বেছি বিচাৰি আছে এইকেইদিন কিন্তু মই দিব পৰা নাই বেয়া লাগিছে আপোনালোকৰ কাৰণে নতুন নতুন ডিজাইন কৰি কেঁচা পাট আৰু ষ্টেপুল কটন শাড়ী বনাবলৈ দিছোঁ মই যেতিয়া হয় আপোনালোকক জনাম এখন ব্লেক কালাৰ এখন শাড়ী আছে ষ্টেপুল কটন মই দেখাব লৈছোঁ এইটো যিটো নেকি ঢোল পেঁপা আৰু জাপি ডিজাইন দিয়া আছে পুৰা ট্ৰেডিশ্যনেল লুকছ আহিছে আমাৰ আছামিজ ট্ৰেডিশ্যনেল লুকছটো আহিছে বহুত ধুনীয়া লাগিব ব্লেক কালাৰ এখন শাড়ীখন চাওকচোন বিৰাট ধুনীয়া হয় এয়া এখন শাড়ী আপোনালোকে লাভ কৰিব 2400 2400 টকাত ৰেডি টু ৱেৰ কৰা আছে ধুনীয়াকৈ দহি মিলাই পেলাই কৰাই ৰাখিছোঁ এয়া হালধীয়া আৰু সূতাৰ
দেৱজানী বৰা বহুত ধুনীয়া কাপোৰ দিছে, ধন্যবাদ। ফাৰ্ষ্ট টাইম চাইছে। এখন শাড়ী ষ্টেপুল কটনত বোৱা হয়, নুনি পাটত ষ্টেপুল বোৱা, আৰু এনেদৰে বুটাবিলাক গুণাৰ কাম কৰা হৈছে, ঢোল পেঁপা আৰু জাপি এনেদৰে দিয়া হৈছে ধুনীয়াকৈ। আৰু এখন শাড়ী, তাৰপিছত ইয়াৰে পটিটো দেখাই দিছোঁ, এয়া পটিটো এনেদৰে দিয়া লগাই দিছোঁ, সেইটো চাইডে বডিটো এনেকুৱা হ'ব, আচলটো দেখুৱাইছোঁ, এইটো বডিটো তেনেকৈ জাপি এটা এটা থাকিব। 2400 আপোনালোকে এইটো ক্ৰয় কৰিব পাৰিব। এখন শাড়ী বোৱা হয় শাড়ীখন, যোৰহাটত আছেনে বাৰু? হয় আছে, যোৰহাটত আছে, লখিমপুৰতো আছে। আপোনাৰ কাপোৰ ভাল লাগে দিছে সেমিম হুছেইন, ধন্যবাদ। বৰপেটা ৰোডত আছে আমাৰ মণি আৰু কানন বাইদেউ তেখেতসকল। আৰু এইটো এটা যথেষ্ট ধুনীয়া হয় যোৰা, এইটো এটা পিয়'ৰ নুনি কটন যোৰা, এই যোৰাটো আপোনালোকে লাভ কৰিব 2200। যথেষ্ট ধুনীয়া হয়, গেৰ' ডিজাইন নহয়, চিম্পল ডিজাইন। এখন মেখেলা, পিয়'ৰ টচ মুগা কালেকশ্যন আমাৰ লগত বেছি নাই, সেইকাৰণে দেখাব পৰা নাই, আহিলে মই দেখাম। ডাইড নুনি ৰঙা দেখাবচোন, ৰেড কালাৰ, ৰ'ব মই দেখাম বাৰু। আৰু এয়া ব্লাউজ পিচটোত অলপ বুটা আছে, বেছি বুটা নাই, কমকৈ আছে। আৰু এইকেইটা ছাইড পটি আৰু মেখেলা, এযোৰ স্ক্ৰীনশ্বট লৈ লওক আপোনালোকে। ৰেড কালাৰ ডাইড নুনি এযোৰ দেখাম, কিন্তু ষ্টেপুল কটন মিলাই পেলাই বোৱা। লাইভ চোৱা বহুদিন হ'ল, পিয়'ৰ টচ মুগা কাপোৰত হলমাৰ্ক থাকেনে? ৰীতা বৰা, হয় পিয়'ৰ টচ মুগাত থাকিব, মিক্সত কিন্তু নাথাকিব। নেহা কাইছৰ ৰিচেল কৰিব বিচাৰোঁ, হয় বাইদেউ। আৰু ৰিচেলৰ কথাটো কওঁতে মই এটা জনাব বিচাৰিছোঁ, ৰিচেলিঙৰ কাৰণে বহুত মহিলাই কল কৰে, কিন্তু ৰিচেলিঙৰ কাৰণে আমাৰ আচলতে গ্ৰুপ নাই, এতিয়া উপায় নাই। আচলতে আমাৰো বেয়া লাগে যে ৰিচেলিং কৰিব বহুতে বিচাৰে, আজিকালি ৰিচেলিং কৰিয়ে বহুতে ব্যৱসায় কৰি উপাৰ্জন কৰি আছে ঘৰত বহিয়ে জিৰ' ইনভেষ্টমেণ্টত, কিন্তু আচলতে আমাৰ ৰিচেলিং গ্ৰুপটো প্ৰায়ে বন্ধ কৰি দিয়া হৈছে। আপোনালোকে জানে, মোক যিসকলে জানে, মই 5 বছৰ আগতে ৰিচেলিং কৰিয়ে মানে ৰিচেলিং কৰিছিলোঁ, অৰ্থাৎ মই কাপোৰৰ ফটো উঠাই দিছিলোঁ আৰু বহুত মহিলাই আগবাঢ়ি আহিছিল, সেইবিলাক ফেচবুক, ইনষ্টাগ্ৰাম আৰু হোৱাটছআপত আপলোড কৰিয়ে তেখেতসকলে কাপোৰবিলাক চেল কৰি দিছিল। কিন্তু ৰিচেলিংটো লাইভটো অহাৰ পিছত প্ৰায় বন্ধ কৰি দিয়াৰ দৰে হ'ল। ৰিচেলিং গ্ৰুপ আছে, কিন্তু ৰিচেলিং গ্ৰুপত আমাৰ ফটো দিবলৈ তেনেকৈ সময় নহয়। আচলতে হ'লচেল আৰম্ভ কৰাৰ পৰা মেখেলা চাদৰ, বোৱা মেখেলা চাদৰবিলাক আচলতে ৰিচেলিং গ্ৰুপৰ কাৰণে ফটো উঠাই শ্বেয়াৰ কৰাৰ আগতে চেল হৈ যায়, সেইকাৰণে আচলতে দিব পৰা নাই। সেইকাৰণে আপোনালোকে বেয়া নাপাব, নেক্সট আমি যেতিয়া ৰিচেলিং আৰম্ভ কৰিম বুলি ভাবিম তেতিয়া আপোনালোকক আমি জনাই দিম। আৰু ৰিচেলিঙৰ কাৰণে যিসকলে কল কৰে, মেছেজ কৰে, গ্ৰুপত নোসোমোৱাৰ কাৰণে বেয়া নাপাব, আমাৰ ৰিচেলিং গ্ৰুপ নাইয়ে, মানে বন্ধ কৰি দিয়া হৈছে, সেইকাৰণে মিলাব সময় পৰা নাই, সেইকাৰণে দিব পৰা নাই আমাৰ ৰিচেলিং গ্ৰুপত এড কৰিবলৈ। আৰু এইটো যথেষ্ট ধুনীয়া ষ্টেপুল কটন বোৱা হৈছে, পাৰিকেইটা আৰু আচলটো আৰু ব্লাউজটো, বাকী চাদৰখন ডাইড নুনি, এইযোৰ আপোনালোকে লাভ কৰিব, বহুত ধুনীয়া কাপোৰ, চাওকচোন স্ক্ৰীনশ্বট ল'ব। এইযোৰ মাত্ৰ আপোনালোকে লাভ কৰিব 1800, 1800 1800 আৰম্ভ ল'ব পাৰিব। এইটো ডাইড নুনিৰ দৰে হয়, ৰেড কালাৰ, স্ক্ৰীনশ্বট লৈ ল'ব, মাত্ৰ 1800। এযোৰ পিয়'ৰ পাট এযোৰ অৰ্ডাৰ কৰিছোঁ, যোৰহাটৰ পৰা আহি পোৱা নাই, বন্তি হয় দাদাজনৰ এড্ৰেছত পালে আপুনি লৈ ল'ব পাৰিব। এইটো নালাগে দিয়া, এইটো অলপ সূতাবিলাক ওলাই গৈছে। এইটো এটা চাওঁ, ডাইড নুনি যোৰা, লেভেণ্ডাৰ পাট হ'বনে? লেভেণ্ডাৰ কালাৰ পাট হ'ব, ৰ'ব। অই হেৰি সুমন, এই দাদা খুৰাচোন, কেঁচা মুগা পাট বেছি নাই আৰু, দুটামান আছে, হেভি দুটামান আছেচোন, ওলাই দিয়াচোন তুমি। এযোৰ ডাইড নুনি হ'ব 2300 আপোনালোকে ক্ৰয় কৰিব পাৰিব। হোৱাইটত পিংক বুটা আছে আৰু এনেদৰে বুটা আছে, গেৰ' ডিজাইন, মাজভাগত গেৰ' হ'ব। আৰু এইটো বগা ৰঙৰ ডাইড নুনি 2300 আপোনালোকে ক্ৰয় কৰিব পাৰিব, 2300। ধুনীয়া লাগিছে কাপোৰবোৰ দিছে ৰিমি দাস, ময়ূৰক্ষী দেৱীয়ে দিছে, তেজপুৰত কেছ অন ডেলিভাৰী নহ'ব, তেজপুৰ টুমুকিত হ'ব আৰু তেজপুৰ ডেকাৰগাঁৱত হ'ব। আপোনাৰ কাপোৰবোৰ চাই বৰ ভাল লাগে, পম্পী গগৈ, ধন্যবাদ। হোৱাইট নুনি কটন দেখাব, হোৱাইট নুনি কটন এতিয়া এভেইলেবল নাই, ঘৰত আছে, মই সন্ধিয়া লাইভত দেখাম। এখন মেখেলা আৰু ব্লাউজ পিচ ছাইড পটি আছে, আৰু ব্লাউজ পিচটো এইটো হ'ব, ছাইড পটি আছে, স্ক্ৰীনশ্বট ল'ব, লৈ যা। আৰু এয়া এটা চাওকচোন, কেঁচা মুগা কণ্ট্ৰাষ্ট এটা আছে,
এইটো পিয়ৰ নুনি কটন, এইটো পিয়ৰ নুনি কটন আপোনালোকে লাভ কৰিব 2200 টকা। যথেষ্ট ধুনীয়া কালাৰ, চাওকচোন বহুত ধুনীয়া কালাৰ। আৰু চাইড পটি আছে, ব্লাউজ পিচ আছে, পিংক আৰু গোল্ডেন হোৱাইট কালাৰ বুটা থকা। এইটো যোৰা আপোনালোকে লাভ কৰিব মাত্ৰ 2200 টকা। স্ক্ৰীনশ্বট ল'ব দিয়া। মেখেলা এখন আছে, তিতাবৰ ক'ত আছে শাখা, তিতাবৰ আমাৰ শাখা আছে। বাইদেউগৰাকীৰ পৰা এড্ৰেছটো লৈ ল'ব, মই নাম্বাৰ দি দিম। কামৰ মাজতে আপোনাৰ লাইফ চাওক, বৰ ভাল লাগে। নীলাক্ষী শৰ্মা, ধন্যবাদ। আৰু ব্লাউজ পিচটো হেভি হ'ব, 2200 টকাত আপোনালোকে এইটো যোৰা ক্ৰয় কৰিব পাৰিব। বহুত ধুনীয়া কালাৰটো হয় ব্লাউজ পিচৰ। ডিমা হাছাউট ক'ত নহ'ব, কেছ অন ডেলিভাৰী নহ'ব, আচলতে অনলাইন পে'মেণ্ট কৰিলে পঠাম। মেছেজ কৰোঁ, ৰিপ্লাই পোৱা নাই নেকি? জুম্পি বুঢ়াগোহাঁই, আচলতে মেছেজৰ প্ৰত্যেকৰে ৰিপ্লাই দিয়া হয়, কিন্তু আজি ৰাতিপুৱা কিন্তু ৰিপ্লাই দিয়া হোৱা নাই কাকো। কাৰণ আমাৰ গোটেই দোকানৰ, আমাৰ দোকানো আজি দেৰিকৈ খোলা হৈছে, গোটেইবিলাক এফালে গৈছিল। আৰু এয়া এটা যথেষ্ট ধুনীয়া লাইট য়েল্লো কালাৰ নুনি কটন, এইটো যোৰা আপোনালোকে 2200 টকাত ক্ৰয় কৰিব পাৰিব। ৰেড কালাৰ লতা আৰু ফুল বুটা আছে। এখন চাদৰখন আৰু লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ চাইড পটি। আপোনালোকৰ, আপোনালোকে চেল কৰিছে নেকি? হয়, বিজয়া ৰয়, গুৱাহাটী ক'ত হ'বনে বাইদেউ? হয়, গুৱাহাটীত ক'ত হ'ব, ক'ত কিছুমান ঠাইত হ'ব আৰু কিছুমান ঠাইত নহ'ব। এইটো ব্লাউজ পিচ, ব্লাউজ পিচটো গোটেই গাত গুণাৰ কাম কৰা আছে, বিৰাট ধুনীয়াকৈ গুণাৰ কাম কৰি ব্লাউজ পিচ বোৱা হৈছে। এয়া চাইড পটি, এইযোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 2200 টকাত, 2200। এতিয়া মই ধুনীয়া আপোনালোকৰ অলপ, মানে বাইদেউসকলৰ কাৰণে অলপ কম কালাৰত ছুপাৰ ষ্টেপুল কটন দেখাম। নুনি পাটত ষ্টেপুল বোৱা, একেবাৰে মদা কালাৰ, কালাৰ কম, লাইট মুগা কালাৰ হয়। আৰু এইযোৰ আপোনালোকে লাভ কৰিব বহুত ধুনীয়া ছুপাৰ ষ্টেপুল কটন, 1400 টকাত, 1400, মাত্ৰ 1400 টকাত লাভ কৰিব। বিৰাট ধুনীয়াকৈ বুটা বচা আছে, চাওকচোন। গৰমত পিন্ধি ভাল পাব, কালাৰো বহুত ধুনীয়া, এনেদৰে বুটা বচা হৈছে। মাত্ৰ 1400টকাত আপোনালোকে এইযোৰ যোৰা ল'ব পাৰিব, স্ক্ৰীনশ্বট ল'ব। এখন মেখেলা, চাইড পটি আছে, গুণাৰ কাম কৰা আৰু ব্লাউজ পিচ আছে। স্ক্ৰীনশ্বটটো লৈ লওক আপোনালোকে, আমি অলপ সময় ৰৈ দিছোঁ। বহুত ধুনীয়া কালাৰটো, মাত্ৰ 1400টকাত এইটো যোৰা ল'ব পাৰিব, একেটা চাইড পটি। আৰু এটা যোৰা দেখা পাইছোঁ, এইটো এটা বহুত ধুনীয়া কণ্ট্ৰাষ্ট, আচল কণ্ট্ৰাষ্ট, এইটো আপোনালোকে লাভ কৰিব বহুত ধুনীয়া যোৰা, চাওকচোন। ওঠৰশ টকাত আপোনালোকে এইটো যোৰা ক্ৰয় কৰিব পাৰিব, বিৰাট ধুনীয়া হয়। গ্ৰীণ, ডিপ গ্ৰীণ আৰু ব্লেক কণ্ট্ৰাষ্ট, মেখেলাখন ব্লেক, চাদৰখন গ্ৰীণ, আচলটো ব্লেক। এখন মেখেলা, স্ক্ৰীনশ্বটটো লৈ ৰাখিব, ছুপাৰ ষ্টেপুল কটন, ক'লা নুনিত ক'লা ষ্টেপুল বোৱা হৈছে আৰু গ্ৰীণ মাজত বৈ দিয়া হৈছে এইটো যোৰা। ব্লাউজটো ব্লেকে হ'ব, মাত্ৰ 1800 টকাতে এইটো ধুনীয়া গৰমত পিন্ধা যোৰাটো, বোৱা যোৰাটো আপোনালোকে ল'ব পাৰিব। এয়া চাইড পটি আৰু ব্লাউজ পিচ চিম্পুল, স্ক্ৰীনশ্বটটো লৈ ৰাখক, আমি অলপ সময় ৰৈ দিছোঁ। আৰু এটা যোৰা দেখাম, গেৰ ডিজাইন মিচিং কাপোৰ হয় বাইদেউ, দেখুওৱা হৈ গৈছে, লখিমপুৰত ডেলিভাৰী হ'বনে? হয় হ'ব। আৰু এয়া এটা কণ্ট্ৰাষ্ট যোৰা, বিৰাট ধুনীয়া কালাৰ, লাইট কালাৰ, আচল কণ্ট্ৰাষ্ট, আৰু মেহেন্দি আৰু ক্ৰীম, কি হ'ব, গ্ৰে কালাৰ, চিলভাৰ কালাৰ, অলপ চিলভাৰ কালাৰ আৰু মেহেন্দি কালাৰ, আচল আৰু মেখেলাখন। এইটো যোৰা আপোনালোকে 1400 টকাত লাভ কৰিব, ধুনীয়া হয়। এয়া চাওকচোন, বেছি পাতলো নহয়, পিন্ধি বিৰাট ভাল পাব, খাদী কাপোৰৰ দৰে দেখাত লাগিছে চাদৰখনৰ কালাৰৰ কাৰণে। এইটো যোৰা আপোনালোকে লাভ কৰিব মাত্ৰ 1400, 1400 টকাত, স্ক্ৰীনশ্বট ল'ব। বহুত ধুনীয়া কালাৰটো, লেভেণ্ডাৰ কালাৰ মিক্স পাট দেখাব, লেভেণ্ডাৰ কালাৰটো আচলতে সকলোৱে বিচাৰি আছে, সেইটো কালাৰত মিক্স পাট, পিয়ৰ পাট কি কি আছে মই আনিব দিছোঁ ৰ'বা, চুমন আনিব পাৰিবানে? লেভেণ্ডাৰ কালাৰ, অলপ লাইট পাৰ্পল টাইপ, অলপ পাৰ্পল টাইপ দেখাই দিয়াচোন, লেভেণ্ডাৰ কালাৰ, পিয়ৰ পাট বা মিক্স পাট বা বোৱা, যি কাপোৰ হ'লেও দিয়া। এইযোৰ আপোনালোকে 1400 টকাত ল'ব পাৰিব, ৰঙাপাৰাত পাম নেকি? হয়, ৰঙাপাৰাত আমি পাৰ্চেল পঠাওঁ, ৰঙাপাৰাত পাব। এইটো এটা যোৰা, হেভি যোৰা, এইটো আপোনালোকে বহুত ধুনীয়া যোৰাটো ইউজ কৰিব পাৰিব, গ্ৰে কালাৰ, এনেদৰে বুটা বচা হৈছে। এইটো কিমান আছে? এইটো আপোনালোকে 2200 টকাত ক্ৰয় কৰিব পাৰিব, গেৰ ডিজাইন, বহুত ধুনীয়া হয়।
মাজত এনেদৰে বুটা বছা আছে, চাওকচোন গেৰৰ ডিজাইন, এইটো বুটা ধুনীয়াকৈ বুটা বছা আছে। এয়া চাওক, এখন মেখেলা আৰু ব্লাউজ পিচ আছে, স্ক্ৰীনশ্বট ল'ব। এইটো যোৰাও বোৱা যোৰা হয়, পিয়ৰ নুনি কটন, হোৱাইটত হ'ব নেকি? বা হয় হ'ব, কিন্তু এতিয়া দেখাব নোৱাৰিম, সন্ধিয়া লাইভত দেখাম। লখিমপুৰতো হ'ব, লেভেণ্ডাৰ কালাৰ বিচাৰিছে। বা বহুত কমেণ্টছ আহিছে, গতিকে সকলোকে ৰিপ্লাই দিব পৰা নাই, বেয়া নাপাব দেই আপোনালোকে। আৰু সকলো ঠাইতে পাৰ্চেলবিলাক কুৰিয়াৰ কৰি পঠোৱা হয় আমাৰ, আপোনালোকে চিন্তা কৰিব নালাগে। 2200 টকাত ল'ব পাৰিব এইটো যোৰা, স্ক্ৰীনশ্বট লৈছে চাগে। এতিয়া নেক্সট আৰু এটা যোৰা দেখাম আপোনালোকক। এটা যথেষ্ট ধুনীয়া ছুপাৰ ষ্টেপুল কটন, নুনিপাটত ষ্টেপুল কটন বোৱা, এইটো ৰেডি টু ৱেৰ আছে। আৰু এইখন চাদৰ মেখেলা ব্লাউজ পিচ, এয়া চাওক, বিৰাট ধুনীয়া হয়। আৰু এইটো যোৰা আপোনালোকে লাভ কৰিব, বহুত ধুনীয়া যোৰা এটা, কালাৰো বহুত ধুনীয়া। এনেদৰে বুটা বছা আছে, গছ বুটা দিয়া আছে, আৰু মাজত এনেদৰে ধুনীয়াকৈ সূতা আৰু গুণাৰ কাম কৰা আছে, আৰু মাজত এনেকৈ গেৰৰ ডিজাইন, গছ বুটা দিয়া হৈছে, গুণাৰ কাম কৰা। আৰু ব্লাউজ পিচ আছে ৰেডি টু ৱেৰ, অৰ্থাৎ দহিপতি কৰি দিয়া হৈছে ধুনীয়াকৈ। এয়া কাপোৰযোৰ আপোনালোকে 2000 টকাত ক্ৰয় কৰিব পাৰিব, 2000, চাওকচোন। এইখন এইটো হ'ব ব্লাউজ পিচ, আজি এইটো ডিস্কাউণ্টত দিয়া হৈছে মাত্ৰ 2000 টকাতে, এইটো যোৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব, বিৰাট এটা ধুনীয়া যোৰা। আৰু লগত থাকিব মেখেলা, মেখেলাখনো ৰেডি টু ৱেৰ কৰা আছে, ধুনীয়াকৈ দহি পতি কৰা আছে, মাত্ৰ 2000 টকাতে এইটো যোৰা ক্ৰয় কৰিব পাৰিব। স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকে যদি ল'ব বিচাৰে। বিপুৰীয়াত কেছ অন ডেলিভাৰী হয়, বিপুৰীয়াৰ বাইদেউগৰাকীৰ লগত যোগাযোগ কৰিব, কেছ অন ডেলিভাৰী বাইদেউগৰাকীয়ে দিব পাৰিব। হয়, বিপুৰীয়াৰ বাইদেউগৰাকীৰ নামটো মই জনাই আছোঁ। এইযোৰ স্ক্ৰীনশ্বট লৈছে চাগে। নেক্সট এতিয়া কি লেভেণ্ডাৰ কালাৰ এটা পিয়ৰ পাট যোৰা দেখাম, প্ৰাইচটো সোধাচোন। 7000 টকাত ল'ব পাৰিব, এইটো বহুত ধুনীয়া কালাৰ, বহুতে বিচাৰি আছে। 7000, লখিমপুৰ বিপুৰীয়া আছে, পম্পী দেউৰী বিপুৰীয়া, লখিমপুৰ বিপুৰীয়াৰ আমাৰ বাইদেউগৰাকী পম্পী দেউৰী, এইটো 9957269722। আৰু এইটো লেভেণ্ডাৰ কালাৰ পিয়ৰ পাটটো দেখাওঁ, 7000, যদি আপোনালোকে ল'ব বিচাৰে ধুনীয়া ছেটটো ল'ব পাৰিব, ধুনীয়া হয় এইখন মেখেলাখন। আৰু ছাইড পটি আছে, আৰু ব্লাউজ পিচটো হেভি, গোটেই গাত গুণাৰ কাম কৰা, বহুত ভাল লাগিছে কাপোৰবোৰ দিছে, ধন্যবাদ। আৰু এইকেইটা হ'ব ছাইড পটি, য়েল্ল' কালাৰ আঁচুমৰাৰ কাৰণে য়েল্ল' কালাৰ ছাইড পটি আছে। ৰক্তিম হাতীমূৰীয়া দিছে আজি কি, হয় হয়, গেলেকীত পাব, বহুত ভাল লাগিছে কাপোৰবোৰ। পাৰুল হাজৰিকাই দিছে, জ্যোতি গগৈ দিছে, নাইচ কালেকশ্যন, ধন্যবাদ। আৰু এয়া চাওক, এইটো যোৰা স্ক্ৰীনশ্বট লৈ ল'ব, হৈছে আঁতৰাই দিয়া। আৰু নেক্সট আৰু এটা ধুনীয়া যোৰা দেখিছোঁ, পাটৰ কাপোৰ, বহুত ধুনীয়া গুণাৰ কাম কৰা। আৰু এইটো যোৰা এটা ছেটে আছে, আৰু এইটো আমি ডিস্কাউণ্ট প্ৰাইজতে আপোনালোকলৈ আগবঢ়াইছোঁ, ধুনীয়া কফি কালাৰ হয়। আৰু এইটো 20% মিক্স আছে, কিন্তু গম নাপায়, একেবাৰে গম নাপায়, 20% মিক্স আছে। আৰু এইটো যোৰা আপোনালোকে 4500 টকাত ক্ৰয় কৰিব পাৰিব, 4500, 4500 টকাত, যথেষ্ট ধুনীয়া, এনেদৰে গুণাৰ কাম আছে, এইটো সূতা নহয় গুণা, 4500 লাভ কৰিব। এইকেইটা হ'ব ছাইড পটি, গুণাৰ কাম কৰা ছাইড পটি, আৰু এখন মেখেলা, আৰু লগত থাকিব ব্লাউজ পিচ, বহুত ধুনীয়া হয় যোৰাটো, 4500। স্ক্ৰীনশ্বটটো ল'ব, বিৰাট ধুনীয়া গুণাৰ কাম, অৰ্থাৎ এইটো মেৰুন কালাৰত গ'ল্ডেন গুণাৰ কাম কৰা আছে, বিৰাট এটা ইউনিক ডিজাইন, ধুনীয়া হয় দেখিবলৈ, স্ক্ৰীনশ্বট ল'ব। কিন্তু এইটো যোৰা এটা পিচে আছে আমাৰ লগত, বিৰাট ধুনীয়া হয়, ক'লাত ৰঙা বোৱা হৈছে। যোৰহাটৰ ক'ত পাম, যোৰহাটত আপোনালোকৰ ঠিকনা দিলে আমি কুৰিয়াৰ কৰি পঠাম। কাপোৰ চাব পাওঁ দিছে, ধুনীয়া ধুনীয়া কাপোৰ চাব পাওঁ, ভাৰতী নাৰ্জাৰী, পিন্ধিবও পাল, ভাল কোৱালিটি কাপোৰ, ধন্যবাদ, ধন্যবাদ জনাইছোঁ আপোনালোকক সকলোকে। আৰু এইটো এটা মিহি টচৰ যোৰা, 3300 টকাত ক্ৰয় কৰিব পাৰিব, ব্লেকত ৰেড লতা, ৰেড ব্লেক লতা,
ব্লেক লতা অর্থাৎ মিহি টস আর ব্লেক লতা আর মাজত বুটা আছে টস মুগা মিহি টস মুগা পিঁধিবলে সফট হব 3,300 টাকাত ক্রয় করব সরু সরু গুল বুটা আছে আর তলর ভাগত আর আসলত লতা এই যোরা স্ক্রিনশট লব যদি আপনাদের লম বলে ভাবিছে যথেষ্ট ধুনিয়া হয় দীপিকা গগৈ দিছে বড় ধুনিয়া কাপড় ধন্যবাদ সকলে ধুনিয়া কাপড় জানায় ভাল লাগে আপনাদের আর এয়া সাইড পটি আর ব্লাউজ পিস তো উকা স্ক্রিনশট তো লই রাখক আপনাদের নেক্সট আর একটা হেভি সেট দেখাম এইটো বহুত ধুনিয়া হয় এইটো 3,000 টাকাত ক্রয় করব পাৰিব বহুত ধুনিয়া মসুর কালার এটা ডাইট নুনি জোড়া হেভি হয় এইখানে চাদরখনের মাজত বহুত হেভি ডিজাইন থাকিব এ চাও দুই ফালে বহুত হেভি হয় ডিজাইনটো এইটো চাও এইটো জোড়া 3,000ত লাভ করব যথেষ্ট ধুনিয়া ডাইট নুনি জোড়াটো বহুত হেভি ডিজাইন হয় মাত্র 3,000 টাকাত ক্রয় করব পাৰিব এইটো ডাইট নুনি জোড়া আর এখন মেখেলা ব্লাউজ পিস আছে এখন মেখেলা আর ব্লাউজ পিস সাইড পটি আছে এইটো জোড়া খুদাছুন হরি সুমন দাম তো খুদা না কোনে এইটো বিচারি আছে নাকি গটন মই না জানো নহয় পেমেন্ট হয়েছে নাকি পেমেন্ট হয়েছে এইটো ব্রাঞ্চত লোয়া মই দেখাবলে রাখি থৈ দিছিলোঁ এইটো আপোনালোকে লব পাৰিব ব্লাউজ পিসটো এনেকে অলপ ফুল আছে স্ক্রিনশটটো লৈ ৰাখিব 3,000 আঠৰ দিয়া আৰু নেক্সট এয়া এটা ডাইন নুনি জোড়া ধুনিয়া কালার এইটো আপোনালোকে লাভ কৰিব মাত্র 2,300 টাকা 2,300 রঙিয়াত ক্যাশ অন ডেলিভারি টাউন এরিয়াত আমার যেটা বাইদেউর ঘর তার ওসর হলে ক্যাশ অন ডেলিভারি হব বা বাইদেউর ঘরলে গৈ লব পাৰিব এটু সাইড পটি আছে ব্লাউজ পিস সিম্পল আপনাদের এটু জোড়া 2,300 টাকাত আমার পর ক্রয় করব পাৰিব বহুত ধুনিয়া কালার টু দুটা কালার ডুয়েল কালার স্ক্রিনশটটো লৈ ৰাখিছে চাগে এতিয়া ৰাভা সেট দেখাম ৰাভা সেট নে কাৰ্বি সেট কৈছিল হা কাৰ্বি সেট এইটো চাওকচোন পদ্মিনী কটন পদ্মিনী কটনত বোৱা আছে বহুত ধুনীয়া যোৰা পদ্মিনী কটনৰ আৰু এখন হ'ব চাদৰ এখন চাদৰ 1,600 1,600 টকা 1,600 টকাত ল'ব পাৰিব এখন মেখেলা মেখেলা হব এখন সিলোয়া আছে ন মেখেলাখন সিলোয়াই আছে বহুত ধুনিয়া হয় জোড়াটো এখন মেখেলা হব বিরাট ধুনিয়া পিয়র পদ্মিনী কটনের 1,600 টাকাত আপনাদের ক্রয় করব পাৰিব এইটো জোড়া চাদর মেখেলা আর আছে ব্লাউজ পিস তো দিয়া পিয়র পদ্মিনী কটনের বহুত ধুনিয়া লাগে এনেকুৱা জোড়াবিলাক পিন্ধিলে এইটো ব্লাউজ পিস মাত্র 1,600 টাকাত আপনাদের এইটো জোড়া ক্রয় করব পাৰিব স্ক্রিনশট লব রেড ব্ল্যাক ইয়েলো কন্ট্রাস্ট আর এটা দেখাম ব্লু কালার এটো আপনাদের 1,600 টাকাত ক্রয় করব পাৰিব বহুত পিস রেডি হয়ে আছে আপনাদের অর্ডার করব পারে এটো ব্লু কালার এখন চাদর আর মেখেলা ব্লাউজ পিস আছে বড় ধুনিয়া দিছে মাইনা শইকীয়া ধন্যবাদ আর তারপর বাসবিয়ে দিছে যোরহাটত কত পাম যোরহাটত আপনার ঠিকনা দিলে পাব আর তারপরে আপনাদের আমার ব্রাঞ্চর যোগাযোগ করে লব পাৰে গুয়াহাটিতো পাব কাপড়বোৰ ভাল লাগে দিছে টুলুমণি নাথ ধন্যবাদ আর মির্জাত ক্যাশ অন ডেলিভারি হবনে নহব অনলাইন পেমেন্ট করব লাগিব মেখেলা আর ব্লাউজ পিস আছে 1,600 নগাঁওত হয় লব পাৰিব আর এটা জোড়া দেখাম এটু দাম কোনচোন কেন দাম পলিপাত 1,600 হেভি পলিপাত ডিসকাউন্ট প্রাইজত আপনাদের লব পাৰিব রেড আর বটল গ্রিন বুটা আছে মাত্র 1,600 টাকা 1,600ত এইটো যথেষ্ট ধুনিয়া হ্যান্ডমেড পলিপাত জোড়াটো লব পাৰিব চাওকচোন
रेड कलर बहुत धुनिया के बुआ हुए पलिपाटर मात्र 1600 टकात आपनलगे एतु जुरा लबो पारिबो दुलिया जानर कैश ऑन डेलीवरी होय हबो आरो इयार लगत मेखेला आसे ब्लाउज पीस साइड पटी आसे एखन मेखेला कैश ऑन डेलीवरी बिसाइले आपनलगे आमी जिदिना लाइव करू हेदिनाय ना पाबो आपनलगे 2टा 3 दिन रबो लागिबो तार पिसते कैश ऑन डेलीवरी हबो आरो मेखेला आरो ब्लाउज पीस आसे साइड पटी आसे आरो ए गुटे गात बुटा थाकिबो ब्लाउज पीस तो आरो साइड पटी आसे धुनिया के एजुर आपनलके 1600 टकाते क्रय करিব পাইबो आरो पिंक कलर डाइट नुनी बिचारी आसिल म पिंक कलर डाइट नुनी एटा देखाम बारो एतु दियासन पिंक कलर तो दिया येलो तो आरो ब्लैक तो होयसे एतु पिंक कलर बिचारी आसिल 2300 टकात क्रय करিব পাইबो डाइट नुनी बहुत धुनिया होय डिजाइन तो साउक्सुन गुटे बिला कपूर बुआ कपूर है एटाओ मेसिन मेड ना कपूर इते देखा जीवे और यू जोरा अपने 2300 टकत लब पड़े केनेक लब पारिम दी दीपशिका दास अपनी स्क्रीनशॉट लो व्हाट्सएप नम्बर 8822844768 मेसेज कर घर ठिकना दी आरो पेमेंट ऑनलाइन कर दिले आमी कुरियर कर पठाई दिम आपनालोक ठिकनाले आरो एतु जुरा बहुत धुनिया कलर लाइट कलर गुटिके आपनालोके लाभ करिबो मात्र 2300 टका ब्लाउज पीस आसे साइड पटी आसे आजारात पाबो हय आजारात पाबो कापुर बिला कुरियर कर पठाबो लागिबो डिब्रुगढ़ कत डिब्रुगढ़ आमुलापति सारियालि जितु आमार डियामर दुकान आसे खेतु लब पारिबो आपनालोके डिब्रुगढ़ आरो आमार आमार खाखा आसे रंगियात आसे पुरबी डेका बाइदेउ तेर लगत कन्टेक्ट करिबो स्मृति बरुआ आसे जुनाय सिमेन्ट सापरित तार पिसत आसे नवदीपा गगय सयकिया मरियनित आसे खाखा गीतारानी बरुआ आसे सुनापुर एब्ला आमार नतुन खाखा एजु बहुत धुनिया लागिसे साउक्सुन आरो ब्लाउज तो बुटा आसे आरो मेखेलाखन बिरात धुनिया एखन मेखेला हयने एखन मेखेला हबो आरो बिरात धुनिया हय मेखेला एनेदरे नतुन डिजाइन दिया हयसे कापुर जुर मेखेला खन आरो एतु कि हय साइड पटी आरो ब्लाउज पीस तो सिम्पल हबो आरो साडर खन साउ साडर खनर फटो मारि राखि दियो 2300 टका आपनलगे एतु जुरा क्रय करিব পাইबो एतु मास माय ठीक जते कोनो बा सेकम राखि जाबो मास माय ठीक बोलि बा कोबो नय ना काली नेसना छ खारी देखवा बसुन बुआ खारी न मयुरी बरुआ बुआ खारी बहु आसलते बुआ खारी नतुन कलेक्शन ना मैं जाना दीसने देखा पा ना बुआ खारी नतुन डिजाइन और इतना आज ब्लैक कलर एक ब्लैक कलर हम ब्लैक कलर डाइट नुनी पुरबी डेका बैदे नम्बर दी मूक मैं लम पुरबी दास न पुरबी डेका बैदे नम्बर यू स्क्रीनशॉट लै लो रंगिया नम्बर तो पुरबी डेका बैदे भल सेलिंग आज एमा हुआ ना कि रंगिया बहुते बैदे कन्टेक्ट कर बैदे डेली अर्डार आए एक दिन और तैने जोनाय सीमेंट सपरी बैदे स्मृति बरुआ बहुत दिन होलसेलिंग एतिया कि ब्रांच लैसे बैदे और स्टक कर तेनेके मरियनी शाखा तो आमार डेली कपूर गई आसे नवदीपा शैकिया बैदेव और गीतारानी बरुआ सोनापुर बैदेव केबाबारो आहिब लगा हैछे आमार इयाले बहुत खिनि सेलिंग होय आसे तेखेत सकलर आरो एयाटा साउक्सुन डाइट नुनी 2500 लबो पारिबो ब्लैक कलर गेरो डिजाइन आसे एनेदरे सादरखनर मास भागत थाकिबो डिजाइन तो आरो ब्लाउज पीस आसे साइड पटी आसे साइड पटी केटा डांगर डांगर हबो खारी निसिना सादर मेखेला साउ लीना बरा खारी बहुते बिचारिसे आमी दुदिन मानर भितरत खारी कलेक्शन आपनलोक नतुन देखाबो पारिम कारण बनाय थका होइसे एजुर आपनलके स्क्रीनशॉट लबो तार पिसा धुनिया धुनिया आरो केटामान कलर डाइट नुनिए देखाओ डाइट एसी कॉटन साबो बिचारिसिल नेकि आपनलके जनाबोसुन एतु स्क्रीनशॉट लय लबो आज मोर देरी हल सोनापुर कन्टेक्ट पारे सोनापुर कन्टेक्ट नम्बर आसे आको शेष तो दी दिम मैं तथा यू दी दीसूँ सोनापुर यू 690 नम्बर तो
আৰু দুটামান ডাইট নুনি জোৰা দেখাব লৈছোঁ, দুটামান জোৰা উলিয়াই দিব দিয়াচোন তাইক। কণিকা ভাল ভাল দুটামান জোৰা উলিয়াই দিয়াচোন, আৰু ডাইট নুনি ৰেড কালাৰ ডাইট নুনি সেইটো আছে, এইটো এটা আছে। এয়া যোৰ ডাইট নুনি হেভি ডিজাইন গ্ৰীণ কালাৰ, এ চি কটন চাব বিচাৰিছে, হয় এ চি কটন দেখাম। হেৰি এটা এ চি কটন কেইটামান জোৰা উলিয়াই দিয়াচোন, কালাৰ ভাল ভাল চাই। কোনবিলাক? এইযোৰ ডাইট নুনি গ্ৰীণ কালাৰ গেৰ ডিজাইন আপোনালোকে লাভ কৰিব 2300 টকা। তাৰপিছত দেখাই আছোঁ গ্ৰীণ ৰেড মিক্স, বেক চাইডত আছে গ্ৰীণ ৰেড মিক্স ন, গ্ৰীণ কালাৰ ৰেড মিক্স কোনটো দিয়া নাই, দেখুৱাবিলাক দিয়া, নতুনবিলাক দিয়া, দেখুৱাবিলাক নিদিবা। গ্ৰীণ ৰেড মিক্স কোনযোৰ ক'লে বাৰু, সেইযোৰ নেকি? নহয় নহয় সেইটো নহয় নহয়, পিংক কালাৰৰ তলত, হোৱাইটত পিংক, এইযোৰ তলৰযোৰ, সেইযোৰ, এইটো এইযোৰ দেখাইছোঁ চাওকচোন। এ চি কটন দেখাম দিয়ক ৰ'ব, এইটো যোৰা এটা দেখাইলোঁ, তাৰপিছত এ চি কটন দেখাম। এইটো যোৰা আপোনালোকে লাভ কৰিব 2300 টকাত গেৰ ডিজাইন। নেক্সট আৰু এটা গ্ৰীণ কালাৰ দেখাম, আৰু এইখন চাইড পটি আৰু ব্লাউজ পিচ আছে, সুশান্তত আছে, চেন 45 ষ্টাৰ দিছে, থেংক ইউ সুশান্ত। আৰু মেইন ছেট পিয়ৰ পাট আজি নতুন দেখাব নোৱাৰিম, কালেকশ্যন কমিছে। এ চি কটন দেখাব লৈছোঁ ৰ'ব, এইটো ডাইট নুনি আৰু এটা দেখাম। তাৰ আগতে এইকেইটা নাম্বাৰ আপোনালোকে লৈ ল'ব, মৃদুলা দাস বাইদেউ আমাৰ তিনিচুকীয়া শদিয়া ব্ৰাঞ্চ চলাই আছে, প্ৰিয়ংকা কোঁৱৰ সিংহা গোলাঘাট, মধুস্মিতা দেৱী ধুবুৰী চাপৰ, তেনেকৈ মল্লিকা দাস পুৰণি গুদাম, তাৰপিছত সীমা বৰা, সুস্মিতা চেতিয়া মৰাণ ডিব্ৰুগড়, তাৰপিছত আছে জোনটি বৰুৱা ঘিলামৰা লখিমপুৰ, আৰু ভাস্বতী কলিতা ধূপধৰা গোৱালপাৰা, পলিজ্যোতি লালুক লখিমপুৰ, আৰু ৰঞ্জিতা চৌধুৰী কলিতা নলবাৰী, তাৰপিছত আছে জ্যোতি বুঢ়াগোহাঁই আছে তিনি গোগামুখ তিনিআলি মহৰিকেম, আৰু অলকা তেৰণপি আছে কেঁচা ষ্টেডিয়াম কাৰ্বি আলং, আৰু মিলি দাস ঢেকীয়াজুলি, এইকেইটা শাখাৰ নাম্বাৰ ল'ব। এযোৰ এযোৰ ডাইট নুনি যথেষ্ট ধুনীয়া হয়, আৰু এই ডাইট নুনিযোৰ আপোনালোকে লাভ কৰিব, বহুত ধুনীয়া। এই মাৰ্কাৰটো ভালনে আনাচোন, লিখেনে? এইযোৰ ডাইট নুনি আপোনালোকে লাভ কৰিব 2300 টকাত, বিৰাট ধুনীয়া কালাৰ চাওকচোন। আৰু ব্লাউজ পিচটো হ'ব হেভি, গোটেই গাত বুটা থাকিব, গুণা আৰু ৰেড কালাৰ এইযোৰ। উৰিষ্যাত ডেলিভাৰী হ'বনে দিছে বৰসা ভূঞা গোস্বামী, হয় হ'ব, এসপ্তাহমান লাগিব উৰিষ্যাত পাওঁতে। আৰু এয়া চাওক, স্ক্ৰীণশ্বট লৈ ল'ব এইটো যোৰা, এইটো 2300 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব। ব্লাউজ পিচ হেভি হ'ব আৰু চাইড পটি আছে, কি লাগে বাইদেউ? ঢকুৱাখানাত এটা শাখা খুলিব বিচাৰোঁ, হয় পাৰিব, নিশ্চয় পাৰিব, ঢকুৱাখানাত আমাৰ ডেইলি পাৰ্চেল গৈ থাকে, আৰু ব্ৰাঞ্চ খুলিলেতো বহুত ভাল হ'ব, মানে ঢকুৱাখানাবাসীয়ে ল'ব পাৰিব। আৰু এতিয়া আৰু কেইটামান দেখাম, এ চি কটন দেখুৱাৰ আগতে মই নাম্বাৰ কেইটামান দিছোঁ ব্ৰাঞ্চৰ, নিবেদিতা দাস নগাঁও টাউন, মৌচুমী বৰাৰাভা গোৱালপাৰা টাউন, মণি দাস বৰপেটা ৰোড, ৰঞ্জু দাস আছে ওদালগুৰি, আৰু সংগীতা বড়ো নেলি জাগীৰত, মঞ্জুলা ৰাজকোঁৱৰ বাইদেউ বহুত ভাল চেল কৰি আছে ডিগবৈ, আৰু ৰঞ্জনা মেধি বঙাইগাঁও, উৎপল বৰা দাদা আছে মৰিগাঁও, আৰু ভাৰত চন্দ্ৰ বৰুৱা দাদা আছে নাজিৰাত, অঞ্জলি ৰাভা আছে বিশ্বনাথ চাৰিআলি, আৰু মীনাক্ষী দেউৰী বাইদেউ এখেতৰ শ্ৰীপানী গাই দেউৰী চিলাপথাৰ, তেখেতক হেৰি কৰা হৈছে বৰ্তমান, আমাৰ কেঞ্চেল কৰা হৈছে মীনাক্ষী দেউৰী, যিটো আমাৰ নেকি একেবাৰে আমাৰ লগত বহুত বেলেগ ব্যৱহাৰ কৰিল, তেখেতক আমাৰ কেঞ্চেল কৰি দিয়া হৈছে, গতিকে তেখেতৰ লগত আপোনালোকে যোগাযোগ নকৰিব। এখেতৰ লগত আপোনালোকে যোগাযোগ নকৰিব, তেখেতৰ নাম্বাৰ আমি আজিৰ পৰা কাটি দিয়া হৈছে, তেখেতে আচলতে বহুতখিনি হেৰি কৰিলে আমাৰ লগত, গতিকে আমাৰ বিশ্বাসঘাতকতা কৰাৰ কাৰণে তেখেতক আমাৰ ইয়াৰ পৰা কাটি দিয়া হৈছে ব্ৰাঞ্চৰ পৰা। নেক্সট আছে এইযোৰ, এযোৰ বহুত ধুনীয়া কাপোৰ চাওকচোন, এযোৰ এ চি কটন আপোনালোকে লাভ কৰিব, বহুত ধুনীয়া কাপোৰযোৰ চাওকচোন, এযোৰ 1800 মাত্ৰ 1800 টকাত ক্ৰয় কৰিব পাৰিব, বহুত ধুনীয়া এ চি কটন, ডাঠ হ'ব, আৰু ব্লাউজ পিচ আছে, চাইড পটি আছে, মাত্ৰ 1800 টকাত ক্ৰয় কৰিব পাৰিব, বহুত ধুনীয়া এ চি কটন যোৰাটো, স্ক্ৰীণশ্বট ল'ব, এটা ধুনীয়া কালাৰ,
তিনিচুকীয়া ডুমডুমাত ব্ৰাঞ্চ খুলিব বিচাৰোঁ, হয় কণ্টেক্ট কৰিব? কিমান মই চাই ল'ব লাগিব আমাৰ তিনিচুকীয়া যিকেইটা শাখা আছে তাৰ ওচৰে পাজৰে কিমান দূৰ হ'ব। আৰু এইটো এটা যোৰা আপোনালোকে ল'ব পাৰিব 1800 টকাত, 1800। বহুত ধুনীয়া এচি কটন, যথেষ্ট ডাঠ হ'ব। স্ক্ৰীনশ্বটটো ল'ব। এতিয়া বাকীকেইটা ব্ৰাঞ্চৰ মোবাইল নাম্বাৰ আপোনালোকক দি আছোঁ। এখন মেখেলা আৰু ব্লাউজ পিচ চাইড পটি আছে, ৰেড কালাৰত গুণা ডাইট পিয়ৰ পাত দেখাবচোন। হয় নিশ্চয় দেখাম। চাইড পটি আছে, মাত্ৰ 1800 টকাত এইটো যোৰা ক্ৰয় কৰিব পাৰিব। নেক্সট বিৰাট ধুনীয়া যোৰা এটা দেখাব লৈ আছোঁ আপোনালোকক, এইটো স্ক্ৰীনশ্বট লৈ লওঁ। মেহেন্দি ডাইট নুনি দেখাব, হয় নিশ্চয় দেখাম। আৰু এইকেইটা শাখাৰ নাম্বাৰ ল'ব, উষাৰাণী সোণোৱাল তালাপ তিনিচুকীয়া প্ৰিয়ংকা নেওগ দুলিয়াজান জুৰি কলিতাৰ মমি চেতিয়া ডিব্ৰুগড় আমোলাপতি, তাৰপিছত লীনা বুঢ়াগোহাঁই আছে নাহৰকটীয়া, মন্দিৰা বৰুৱা আছে শিৱসাগৰ টাউন, লাকী বৰা ফুকন বৰপথাৰ গোলাঘাট, কাব্যশ্ৰী কণ্ডলী গোলাঘাট বৰকাঠনি, সংগীতা কণ্ডলী আছে লগত, পৰিণীতা আৰু হানিয়াজ বৰুৱা বাইদেউ আছে গোলাঘাট মিছন ৰোড, আৰু দীপা দাস বোকাখাট, পম্পী দেউৰী বিপুৰীয়া লখিমপুৰ, আৰু দেৱজানী বৰা আছে বোকাজান কাৰ্বি আলং। এইটো যোৰা এটা দেখাওঁ, এইটো ধুনীয়া হয় এচি কটন যোৰা। এইটো যোৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব, বহুত ধুনীয়া, 1500 টকাত, 1500। গেৰৰ ডিজাইন থাকিব, মাত্ৰ 1500 টকাতে ক্ৰয় কৰিব পাৰিব। ছুপাৰ এচি কটনৰ দামবিলাক হ'ল আপোনালোকে 1600-1800 তেনেকুৱাত পাব, 1000 টকাতো পাব। এইটো এযোৰ 1500 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব, স্ক্ৰীনশ্বটটো লৈ ল'ব আপোনালোকে। নেক্সট এইকেইটা ব্ৰাঞ্চৰ নাম্বাৰ দি লৈছোঁ, তাৰপিছত আৰু এটা ধুনীয়া যোৰা এটা দেখাই আছোঁ আপোনালোকক। পংকজ বৰুৱা দাদা আছে যোৰহাট টাউন, আৰু আভামণি তিয়ক, মুন্মী বৰুৱা তিতাবৰ, বীণাপাণী বাইদেউ গড়চুক, মৌচুমী গগৈ খানাপাৰা, মনালিছা চুতীয়া চিলাপথাৰ, ট্ৰিংকল দেউৰী ধেমাজি, ৰুবিমণি দেউৰী বাইদেউ লখিমপুৰ নকাৰী, আৰু বৰ্ণালী ফুকন তিনিচুকীয়া মাকুম, আৰু মল্লিকা বৰা তেজপুৰ। এইকেইটা শাখাৰ নাম্বাৰকেইটা আপোনালোকে লৈ ল'ব। আৰু এতিয়া আমাৰ এয়া চাওকচোন, এইটো যোৰা বহুত ধুনীয়া হয়, চাওকচোন এইটো আপোনালোকে লাভ কৰিব, বহুত ধুনীয়া যোৰাটো। প্ৰাইচ কিমান আছে? 1300 টকাত, 1300, মাত্ৰ 1300 টকাত, যথেষ্ট ধুনীয়া মচুৰ কালাৰ, এইটো এচি কটন যোৰাটো পাব 1300 টকাত। এইটো আপোনালোকে লাভ কৰিব মাত্ৰ 1300 টকা, যথেষ্ট ধুনীয়া হয়। বেলেগ আৰু আমাৰ কণ্টেক্ট নাম্বাৰটো আপোনালোকে লৈ লওক, এইটো ডিয়ামৰ কণ্টেক্ট নাম্বাৰ 8228244768, এইটো ডিয়ামৰ কণ্টেক্ট নাম্বাৰ। ইয়াতো আপোনালোকে অনলাইন বুকিং কৰিব পাৰিব, যদি পে'মেণ্ট কৰিবলৈ অনলাইন কৰিবলৈ অসুবিধা তেতিয়া শাখাৰ লগত যোগাযোগ কৰিব। ৰেড কালাৰত গুণা দিয়া পিয়ৰ পাট কাপোৰ দেখাব হা, ৰেড কালাৰত অকল গুণা দিয়া পিয়ৰ পাটটো নাথাকিব, মেৰুণ কালাৰটো দেখালোঁ সেইটো হ'ব। আছে আঁতৰাই দিয়া, এয়া এটা যথেষ্ট ধুনীয়া কালাৰ, ডাইট এচি কটন, বহুত ধুনীয়াকৈ বোৱা হৈছে, এইযোৰ এচি কটন আপোনালোকে ল'ব পাৰিব। স্কাই এয়া চাওক, বহুত ধুনীয়াকৈ ডাঠকৈ বোৱা হৈছে, 1800, 1800 টকাত ক্ৰয় কৰিব পাৰিব, বিৰাট ধুনীয়া হয় যোৰাটো। স্কাই ব্লু কালাৰ, এয়া চাওকচোন, 1800, 1800 টকাত ক্ৰয় কৰিব পাৰিব, বিৰাট ধুনীয়া এযোৰ এচি কটন যোৰা। এখন মেখেলা হ'ব, ব্লাউজ পিচ চিম্পুল, হোৱাইট কালাৰ দেখাবচোন, দিছে হোৱাইট কালাৰ, হয় কি চাব বিচাৰিছিল বাইদেউ জনাবচোন। আৰু এয়া চাইড পটি আছে, ব্লাউজ পিচ আছে, স্ক্ৰীনশ্বটটো লৈ ৰাখ। এইটো এটা ধুনীয়া পিংক কালাৰ, গল্ডেন গুণাৰ কাম কৰা এচি কটন যোৰা।
পিয়ৰ পাট ৰেড কালাৰ গুণা দিয়া অকল অকল গুণা দিয়া নাই বাইদেউ পিয়ৰ পাট ৰেড কালাৰ ফুল থকা আছে মানে কি মিনা কৰা আছে অকল গুণাৰ কামত ৰেড কালাৰ এভেইলেবল নাই পাৰ্পল কালাৰতহে এভেইলেবল আছে আৰু হোৱাইট কালাৰত আছে এজোৰ যথেষ্ট ধুনীয়া হয় এজোৰ ৰেড কালাৰত গুলপীয়া বুটা দি গুলপীয়া বোৱা হৈছে এজোৰ হ'ল এচি কটন গেৰ ডিজাইন এনেকৈ কৰে চাদৰখন এফালে দি দিয়ে চাদৰখন গেৰ ডিজাইন হয় মাজত বুটা আছে বহুত ধুনীয়াকৈ ডাঠকৈ বোৱা হয় এজোৰ এচি কটন আৰু লগত মেখেলা আছে গেৰ ডিজাইন হৈছে ওঠৰশ টকাত আপোনালোকে ল'ব পাৰিব 1800 মাত্ৰ 1800 টকাত এইখন মেখেলা ৰেড কালাৰ পিয়ৰ পাট আছে নেকি আনাচোন হেভি নালাগে বেছি অলপ চিম্পল আৰু এইখন মেখেলা আৰু ব্লাউজ পিচ চাইড পটি আছে এয়া এটা যোৰা চাওকচোন এইটো অৰেঞ্জ কালাৰ এইটো যোৰা আপোনালোকে ল'ব পাৰিব চাওক বহুত ধুনীয়া হয় তেৰশ টকাত ক্ৰয় কৰিব পাৰিব 1300 মাত্ৰ 1300 টকাত যথেষ্ট ধুনীয়া এচি কটন 1300 টকাতে ক্ৰয় কৰিব পাৰিব স্ক্ৰীনশ্বট ল'ব ব্লাউজ পিচ আছে চাইড পটি আছে ৰেড কালাৰ এইটো যোৰা হ'ব ৰেড কালাৰ 7000 পিয়ৰ পাট ব্লাউজ পিচ হেভি হ'ব এইটো যোৰা মিনা কৰা হ'ব অকল গুণাৰ কাম নহয় গুণাৰো সূতাৰ কাম কৰা থাকিব ৰেড কালাৰ পিয়ৰ পাট 7000 এইটো ডিজাইনত বহুতখিনি চেলিং হৈ আছে সিদিনাও লাইভত দেখাইছিলোঁ চেল হৈছে এয়া এটা আছে আৰু এপিচ আছেগৈ ৰেড কালাৰত ব্লাউজ পিচ হেভি আৰু লগত মেখেলা আছে এখন মেখেলা হ'ব ডাইনী বগা হ'ব আছে অঁ আছে আছে যি টি কালাৰ বুটা আছে সেইযোৰ আছে সেইটো এটা আছে নাই নাই ইফালে অঁ অঁ সেইটো দি আছে ধুনীয়া ডিজাইন এখন ল'ব পাৰিব এইটো যোৰা আপোনালোকে 7000 এয়া এটা ধুনীয়া যোৰা চুপাৰ ষ্টেপুল কটন চাব বিচাৰিছিল দেখাইছোঁ এইটো চুপাৰ ষ্টেপুল কটন 1800 টকাত ল'ব পাৰিব হেভি ডিজাইন 1800 টকাত গছ বুটা ডিজাইন মুগা কালাৰ মাত্ৰ 1800 টকাতে আজিৰ বাবে ক্ৰয় কৰিব পাৰিব যথেষ্ট ধুনীয়া এইটো গছ বুটা থকা চুপাৰ ষ্টেপুল কটন নুনি পাটত ষ্টেপুল হোৱা মুগা কালাৰ চফ্ট হ'ব মেটেৰিয়েলটো পিন্ধি ভাল পাব 1800 এইযোৰ অফাৰত দিয়া হৈছে মাত্ৰ 1800 টকাত ক্ৰয় কৰিব পাৰিব আৰু ব্লাউজটো ব্লেক ব্লাউজটো ব্লেক কালাৰ হ'ব স্ক্ৰীনশ্বট ল'ব এটা যোৰা আছে আজি অফাৰত বহুত ধুনীয়াকৈ বোৱা হয় এইটো নুনি পাটত মাছৰাইজ বোৱা আছে মেখেলাখন আৰু চাদৰখন নুনি চাওকচোন গ্ৰে আৰু গ্ৰীণ কালাৰ এইটো যোৰা বহুত ধুনীয়া হয় এইটো আজি 1800 টকাতে আপোনালোকে ক্ৰয় কৰিব পাৰিব মাত্ৰ 1800 1800 টকা এইখিনি ধুনীয়াকৈ বোৱা হৈছে মাছৰাইজ দি বোৱা হৈছে মেখেলাখন গ্ৰীণ হ'ব আৰু চাদৰখন গ্ৰে আৰু এইখিনি গেৰ ডিজাইন মাত্ৰ 1800 টকাত আপোনালোকে এইটো বোৱা ছেট আপোনালোকে যিসকলে শেষৰলৈকে লাইভটো চাইছে তেখেতসকলৰ কাৰণে ভালকৈ এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 1800 টকাত এইখন মেখেলা হ'ব বহুত ধুনীয়া হয় ডিজাইনটো চাওকচোন আৰু চাইড পটি ব্লাউজ পিচ আছে চফ্ট হ'ব মেখেলাখন মেখেলাখন এইখন আৰু ব্লাউজ পিচ আছে আৰু আছে হোৱাইট কালাৰ এই ওপৰত আছে নেভি ব্লু বুটা থকাটো দিব পাৰা
এজোর বহুত ধুনিয়া হয় 1800 লাভ করব আপনাদের অফার প্রাইস দর আর একটা ধুনিয়া জোড়া আজি অফার প্রাইজত পাব এটু লাইট ইয়েলো কালার হালধিয়া সেউজিয়া গোলাপ ফুল ডিজাইন দিয়া হয়েছে এটু নুনি পাটত এটু মাস্টারাইজ বোয়া বহুত ধুনিয়া হয় কাপড়টো চাওকসুন এখন চাদর আর এখন মেখেলা এটু জোড়া আপনাদের 1800 টাকাত ক্রয় করব পারিব 1800 ক্রিম কালার হব কালারটো আর এয়া চাও মেখেলা গোলাপ ফুল ডিজাইন হয়েছে সেউজিয়াত রঙা মিনা করা হয়েছে বহুত কমেন্টস আছে পহা নাই কারণে বেয়া না পাব লেভেন্ডার মিক্স পাট লেভেন্ডার কালার মিক্স পাট নাই রঙা ফুলর মিহি টস দেখাব রঙা ফুলর মিহি টস বেলেগ ডিজাইন বিলাক নাই মানে সিম্পল ডিজাইন বিলাকে আছে রেড কালারত এখন চাওকসুন স্ক্রিনশট লব এটু জোড়া আর এটা জোড়া দেখাব লো এসি কটন হেভি সেট 2000 গেরো ডিজাইন দুহাজার টাকাত ক্রয় করব পারিব ধুনিয়াকে বুটা দিয়া আছে গেরো ডিজাইন স্ক্রিনশট লব আপনাদের যদি লব বিচাৰে মিহি টস বাৰু মই নতুন কালেকশন অহা নাই মিহি টসর সেইকাৰণে মই দেখাব পৰা নাই ভালকে স্ক্রিনশট লৈ লব রঙা চাদর মিসিং ডিজাইনের হয় এটি এভেলেবল নাই এটু আছে ধুনিয়া জোড়া এটা একেবারে সিম্পল কিমান আছে বহুত সিম্পল এটু জোড়া 1300 টাকাত আপনাদের ক্রয় করব পাইব পদ্মিনী কটনত বোয়া মাটি খালত বোয়া মাত্র 1300 টাকা স্ক্রিনশট লব পিঙ্ক কালার 1300 টাকাতে এটু ধুনিয়া পিওর পদ্মিনী কটনত বোয়া সেটটু পাব আপনাদের মাত্র 1300 টাকাত স্ক্রিনশট লব বহুত ধুনিয়া হয় জোড়াটো এয়া সাইড পটিয়ার ব্লাউজ পিস টসর উকা পিওর টসর উকা জোড়া লাভ করবে আপনাদের 4000 4000 টাকাত এটু 1300 টাকাত ক্রয় করব পাইব বিরাট ধুনিয়া পিওর পদ্মিনী কটনের বোয়া সেটটু বোয়া কুর্তা নহব কাপড় লয় আপনাদের সিলাই লব লাগিব আর এতিয়া মই এজোর মিহি টস দেখাম তারপর লাইভটো মই শেষ করবলে লৈছি আৰু আৰু আপোনালোকে আমাৰ যদি অনলাইন পেমেন্ট কৰিব বিচাৰে এইটো নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব ফোনপে আৰু গুগল পে চাওকচোন ফোনপে আৰু গুগল পে নাম্বাৰটো লৈ লওক আপোনালোকে আৰু তাৰোপৰি আপোনালোকে আমাৰ মোবাইল নাম্বাৰ দিয়া আছে তাৰপিছত এতিয়া মই আপোনালোকক মিহি টচ এযোৰ দেখাম বাৰু মিহি টচ ৰেড কালাৰ ফুলৰ এযোৰ বিচাৰিছে দিয়াচোন ৰেড কালাৰ অকল ৰেড কালাৰ ফুলত মিহি টচ এযোৰ সেইটো গছবোটাটোকে দিয়া গছবুটাটোকে আপোনালোক দেখাওঁ 3300 টকাত ক্ৰয় কৰিব পাৰিব মিহি টচ ৰেড কালাৰ বুটা থকা গছবুটা ডিজাইন এইটো এখন চাদৰ মেখেলা আছে গছবুটা ডিজাইন 3300 টকা ডিব্ৰুগড় ৰাজগড়ত ব্ৰাঞ্চ খুলিবলৈ যোগাযোগ কৰিম নিশ্চয় কৰিব আৰু এখন মেখেলা আৰু ব্লাউজ পিচ চাইডপটি আছে আৰু এইটো ব্লাউজ পিচৰ ডিজাইন 3300 টকাত ক্ৰয় কৰিব পাৰিব এইটো ৰেড কালাৰ ফুল থকা মিহি টচ যোৰা টচটো ন ৰ'ব 3300 লাভ কৰিব বহুত ধুনীয়া হয় পিন্ধি ভাল পাব আপোনালোকে ডিসকাউন্ট কিমান হ'ব সুধাচোন দাদা আৰু ৰেড কালাৰ এটা পিয়ৰ টচ মুগা আছে দেখাম এইটো পিয়ৰ টচটো দিয়াচোন কালি পা বিচাৰি আছে নহয় ওপৰতো এইটো ডিজাইনে আমি পিয়ৰ টচ বেছি বনাওঁ এইটো ডিজাইনে আছে পিয়ৰ টচ বিচাৰি আছিল কালি আৰু পিয়ৰ টচ মই ঘৰৰ পৰা লাইভ কৰিলে সন্ধিয়া দেখাম এইটো এইটো পিয়ৰ টচ মুগা মাল্টি কালাৰ বুটা দিয়া হৈছে 7500 আপনাদের লব পাৰিব 7500 টকাত যথেষ্ট ধুনিয়া হয় পিয়র টচ মুগা 7500 টকাত ক্রয় কৰিব পাৰিব এনেকে বিভিন্ন ধরনের কালার বুটা দিয়া হৈছে
আৰু ব্লাউজ পিস আৰু সাইড পটি আছে এয়া ব্লাউজ পিসটো যথেষ্ট দীঘল হ'ব ডাঙৰ হ'ব ব্লাউজ পিসটো এয়া সব বহুত ডাঙৰ হ'ব আৰু এইকেটা সাইড পটি তাৰ পিছত মেখেলা আছে এটো আপোনালোকে 3000 সৰি 7500 টকা পিয়ৰ টছ মুগা কাপোৰযোৰ আপোনালোকে ক্ৰয় কৰিব পাৰিব বহুত ধুনীয়া হয় স্ক্রিনশট লব এটো ডিজাইন বিশেষকৈ আমাৰ বেছিকে চলে সেইকাৰণে এটো ডিজাইনতে আমি বনাও আৰু এতিয়া মই লাইভটো ইয়াতে সমাপ্ত কৰিব লাগিব আপোনালোক সকলোকে ধন্যবাদ জনাইছো আপোনালোকে আমাৰ লাইভটো ধুনীয়াকৈ সহযোগ কৰাৰ বাবে আজি লাইভটো মই ইয়াতে সমাপ্ত কৰি আকৌ সন্ধিয়া মই লাইভ আহিম আপোনালোকৰ ওচৰত আৰু যোৱাকালি যিসকলে পেমেণ্ট কৰিছে তেখেত অনলাইন পেমেণ্ট কৰিছে তেখেতসকলৰ এতিয়া পেকিং চলি আছে আৰু আমি 2 বজাৰ আগত ডি টি ডি চিত সেইবিলাক দি দিম আৰু নতুন এতিয়া 2 বজাৰ পিছত যিখিনি বা 1.5 বজাৰ পিছত যিখিনি অৰ্ডাৰ থাকিব সেইখিনি আমি কাইলৈ ৰাতিপুৱা দিম সেইকাৰণে আপোনালোকে বেয়া নাপাব আৰু পাৰ্চেলবিলাক পাওঁতে এদিন দুদিন পলম হ'ব পাৰে আমি দুদিনৰ ভিতৰত পাব গ'লে 3-4 দিন হ'ব পাৰে তাৰ বাবে আপোনালোকে চিন্তা কৰিব নালাগে আৰু সমূহ দৰ্শকক মই ইয়াতে ধন্যবাদ জনাইছো আপোনালোকৰ মূল্যৱান সময়খিনি দিয়াৰ বাবে আৰু সকলোৱে শ্বেয়াৰ কৰিছে কমেণ্ট কৰিছে ধন্যবাদ জনাই ইয়াতে মই লাইভটো সমাপ্ত কৰিছোঁ।